প্ৰাইম দিবেদ স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয়ে পুনৰ এবাৰ বিত্তীয় যি কেলেংকাৰী বিশেষকৈ শ্বেয়াৰ বজাৰ বিনিয়োগৰ নামত ডিবি ষ্টক ব্ৰুকিং নামৰ এটা প্ৰতিষ্ঠান তাৰ মুৰব্বীৰ বিৰুদ্ধে যি বিস্ফোৰক চাঞ্চল্যকৰ অভিযোগ উঠিছে চাৰি হাজাৰ কোটি টকা পৰ্যন্ত তেওঁ লুণ্ঠন কৰা বুলি এটা অভিযোগ উঠিছে সংখ্যাটো অৱশ্যে এই মুহূৰ্ততে ন দি ক'ব পৰা নাযায় চাৰি হাজাৰ কোটি নে চাৰিশ কোটি টকা কিন্তু এইটো কথা ঠিক যে বহু মানুহৰ লাখ লাখ আৰু কোটিৰ হিচাপত টকা তেওঁৰ তাত বিনিয়োগ কৰিছিল আৰু লৈ গৈছে আৰু এনেধৰণৰ আছে যে মানুহৰ আশী লাখ নব্বৈ লাখ টকা তেওঁৰ তাত বিনিয়োগ কৰি পেলাই টকা মৰা যোৱা বুলি আজি নিজে আহি কেমেৰা সন্মুখত কৈছে আৰু কোনো কোনো এনে ব্যক্তি আছে বুলিও কথা ওলাইছে সমগ্ৰ দেশজুৰি এই প্ৰবঞ্চনাৰ জালখন আছিল য'ত এজন ব্যক্তি এনে ওলাইছে তেওঁ পঞ্চাছ কো পঁচিছ কোটি টকা একেলগে বিনিয়োগ কৰিছিল এনেকুৱা ব্যক্তিও হৈছে গতিকে সংখ্যাটো বৃহৎ হ'ব হয়তো চাৰি হেজাৰো হ'ব পাৰে দুহেজাৰো হ'ব পাৰে বা কেইবাশ কোটি টকীয়াও হ'ব পাৰে সেইটো আৰক্ষী অপৰাধ অনুসন্ধান শাখাই তেওঁলোকে সিদ্ধান্ত ল'ব আৰু তেওঁলোকে বিবেচনা কৰিব কিন্তু এই ঘটনা সংঘটিত কেনে হৈছে আমি যোৱা সপ্তাহতো একাধিক এই অনুষ্ঠান কৰিছিলোঁ মূলতঃ প্ৰথম কথা হৈছে যে কিছু লোকৰ হাতত হয়তো পইচা আছে কিছু কষ্ট কৰি সঞ্চয় কৰিছে কিছু টকা গোটাইছে আৰু সহজ লাভৰ সোনকালে পইচা দুগুণ কৰাৰ মুহত পৰি এই টকাখিনি যি স্বীকৃতি নথকা কোনো ধৰণৰ তেনেধৰণৰ টকা বিনিয়োগ কৰিব পৰা কোনো ধৰণৰ কৰ্তৃত্ব নথকা কোনো পঞ্জীয়ন নথকা এনেধৰণৰ ব্যক্তিৰ হাতত তুলি দিছে আৰু শেহতীয়াকৈ যিটো খবৰ আহিছে যে অসমৰ প্ৰান্তে প্ৰান্তে এটা প্ৰতিষ্ঠানেই নহয় আমি ৱাই বি ৱাই যোৱা সপ্তাহত দেখিলোঁ কেইবাশ কোটি টকা যি আমি হিচাপ কৰিছিলোঁ দুখন জিলাত তিনিশ কোটি টকা লুণ্ঠন কৰি পলাইছে ভিক্সিন নামৰ এটা প্ৰতিষ্ঠানে এনেধৰণে বহু টকা লৈ গৈছে এতিয়া শুনিবলৈ পোৱা গ'ল যে ডিবি ষ্টক ব্ৰুকিঙৰ এই নাম আৰু তেওঁলোকে এনেদৰে টকা লৈছিলে মানুহৰ পৰা লৈছিলে তেওঁলোকৰ স্কীম বৰ সাংঘাতিক আছিলে এমাহত আঠ শতাংশ এনেকৈ এশ বিছ শতাংশ শতাংশ বছৰত এশ বিছ শতাংশ কেনেকৈ গেৰেণ্টি দি টকা দিব বুলি কয় আচলতে এশ শতাংশ এশ বিছ শতাংশ গেৰেণ্টি দিয়াটো দূৰেৰে কথা শ্বেয়াৰ বজাৰত বিনিয়োগৰ নামত যিকোনো শতাংশৰ ৰিটাৰ্ণ দিম বুলি গেৰেণ্টি দিয়াটোৱেই আমাৰ দেশত ডাঙৰ অপৰাধ আৰু এইটোৰ কাৰণে আমাৰ যি আইন আছে আইন অনুসৰি শাস্তি বিহিব লাগে আমাৰ এক অৰ্থনৈতিক অপৰাধ অনুসন্ধান সংস্থাও আছে অসম আৰক্ষীৰ যাৱতীয় বিষয়বোৰ চাব লাগে তাৰ উপৰিও অপৰাধ অনুসন্ধানৰ লগতে অৰ্থনৈতিক অপৰাধৰ কাৰণেও আমাৰ বিশেষ বিৰোধ আছে কিন্তু বহু সময়ত এনেধৰণৰ কথাবোৰ গোচৰ পৰ্যায়লৈ নাহে সেইটোও এটা আৰক্ষীৰ বাবে অসুবিধা কিছু কিছু লোকে বা বহু লোকে হয়তো ক'লা ধন তাত লগাইছে বা সেই ধনৰ প্ৰকৃত উৎস তেওঁলোকে দেখুৱাব নোৱাৰে সেইটো এটা বিষয় হয় সেইকাৰণে তেওঁলোকে লগায় নেকি বিভিন্ন বিষয়ে কথা পাতিবলগীয়া হৈ আছে এই বিনিয়োগ কৰি আমাৰ মানুহ সৰ্বশ্ৰান্ত কেনে হৈছে চাৰি হেজাৰ কোটি টকা ভাবিলেই ভয় লগা সংখ্যা কালিৰ পৰা যেতিয়া চাৰি হেজাৰ কোটি টকাৰ সংখ্যাটো আহিছে মই নিজে কেইবাবাৰো ভাবি আছোঁ যে চাৰি হেজাৰ কোটি বুলি কওঁনে এনে দুহেজাৰ কোটি টকা বুলি কওঁনে কেইবাশ কোটি টকা বুলি কওঁ যদি কেইবাশ কোটি টকা বুলি কওঁ আৰু সঁচাকৈ চাৰি হেজাৰ হৈছে তেতিয়াও অন্যায় কৰা হ'ব আৰু কেইবাশ কোটি টকীয়া যদি কেলেংকাৰী কেইবাশ কোটি টকীয়াটো হয়েই তেতিয়াহ'লে যদি মই ছাৰ মানে সংখ্যাটো ইফাল সিফাল কৰোঁ দুইফালৰ পৰা অন্যায় হোৱাৰ সম্ভাৱনা আছে কিন্তু যেতিয়া এজন ব্যক্তিৰ পৰা পঁচিছ কোটি এজনৰ পৰা কোটি কোটিকৈ বহুকেইজন গ্ৰাহক আশী লাখ সত্তৰ লাখৰ গ্ৰাহক আমি পাইছোঁ আৰু সাধাৰণ সাধাৰণ মানুহৰ পৰাও টকা লৈছে গতিকে এইটো কথা ঠিক যে কেইবাশ কোটি টকা বা হাজাৰ কোটি টকীয়া এটা কেলেংকাৰী সংঘটিত হৈছে আৰু এটি এইটো কোনো ধৰণৰ তাত কোনো স্বীকৃতি নাই আজি আপোনাৰ টকা পানীত পৰিল তেওঁ ঘূৰাই নিদিলে আৰু কোনো উপায় নাই তেওঁ বা ক'লৈ পলাই গৈছে কৈছে বিদেশলৈ পলাই গৈছে ভিজা বাতিল কৰিছে তেওঁৰ সৈতে সম্পৰ্ক থকা এগৰাকী যুৱতীক আজি লৈ আনিছে কোৱা হয় যে যুৱতীগৰাকীৰ সৈতে বিয়াৰ দিনো নৱেম্বৰ ঠিক হৈ আছিল তাজ হোটেল বুক কৰিছিলে বিশাল এনেকুৱা অনুষ্ঠান কৰিবৰ কাৰণে বহুত ডাঙৰ ডাঙৰ মানুহৰ সৈতে সম্পৰ্ক ফটোৰে ভৰি আছে কিন্তু সেইসকলকো দুখ দিব নোৱাৰে এজন ব্যক্তি আহিলে ফটো উঠিলে আমিও ফটো উঠোঁ কিন্তু বিষয়টো জটিল মোৰ সৈতে কেইবাজনো অতিথি আছে বিতুপন মজুমদাৰ ডাঙৰীয়াই স্বাগতম জনাইছোঁ চে বি অনুমোদিত ৰিচাৰ্চ এনালিষ্ট মাৰ্কেট এনালিষ্ট গতিকে আপোনাৰ পৰা জানিম আপুনি এই বিষয়টোৰ ওপৰত সঠিক কথা ক'ব পাৰিব মোৰ সৈতে ভাইলেট বৰুৱা ডাঙৰীয়নীয়ে আছে অৱসৰপ্ৰাপ্ত অসম আৰক্ষীৰ বিষয়া শীৰ্ষ বিষয়া ৰিটায়াৰ্ড আই জি পি দীৰ্ঘদিন ধৰি অপৰাধ অনুসন্ধান আৰু অৰ্থনৈতিক বিষয়বোৰৰ ওপৰতো বিভিন্ন গোচৰ দেখি যে নিজৰ ওচৰৰ পৰা বিশ্বৰ অভিজ্ঞতা আছে মোৰ সৈতে সৌৰভ ভট্টাচাৰ্য ডাঙৰীয়া সংযুক্ত হৈছে যোৰহাটৰ পৰা স্বাগতম জনাইছোঁ বজাৰ বিশ্লেষক বিভিন্ন সময়ত এই পৰিস্থিতিসমূহ নিজে দেখি আহিছে আমি চৰ্চা কৰিম মই প্ৰথমতে আহিব বিচাৰিছোঁ বিদুপন মজুমদাৰ ডাঙৰীয়া ওচৰলৈ আমাৰ মানুহৰ হাতত তিটামান কথা আমি এতিয়া স্মাৰ্ট মিটাৰত যেতিয়া মোৰ বিল দহ টকা বেছি হৈ যায় বিছ টকা বেছি হৈ যায় আমাৰ ৰাতি টোপনি নাহে এক কোটি পঁচিছ কোটি আশী লাখ কেনেকৈ আমাৰ মানুহে দিব পাৰিছে ক'ৰ পইচা আৰু এনেকৈ পইচা দিব পাৰেনে বেংকত মানে নিজৰ কষ্ট কৰে ঘৰৰ ঘটা পইচাকেইটা যিকোনো বেংকত থবলৈকে ভয় লাগিব লাগে এতিয়া এছ বি আইত থ'বলৈ ভয় লাগিব লাগে বোলে তাত বা কি পাম নেপাম তাৰ এছ বি আই সমস্যা নাই বেংকখিনি বাদ দি মানে শিক্ষিত বেংককেইটা বাদ দি বাকী ঠাইত থবলৈ ভয় লাগিব লগা অৱস্থাত কেনেকৈ দিব পাৰে এজন ব্যক্তিক মানুহবিলাকৰ মানে মই ভাবিব পৰা নাই কথাবিলাক একজেক্টলি এই যিজন দীপাংকৰ বৰ্মন বোলা যোনজন ব্যক্তি হয় তেওঁৰ বিষয়ে আজি নহয় আজি দুই তিনি বছৰৰ পৰা মানুহে কমপ্লেইন কৰি আছে ইন দা ইণ্ডাষ্ট্ৰি ইণ্ডাষ্ট্ৰি মানে বিভিন্ন ষ্টক ব্ৰকিং ফাৰ্মৰ ল'ৰাবিলাকে কৈছে দাদা এনেকৈ যদি কম্পিট কৰে আমিও ইনো জেনুৱেলী কি কাম কৰিম ত' সেই তেওঁ প্ৰথমতে স্কেম কিছুমান ওলাইছিলে যে মান্থলি আপোনাক ছেভেন পাৰ্চেণ্ট দিম বা ইয়েৰলি ওৱান টুৱেণ্টি পাৰ্চেণ্ট দিম প্ৰথমতে তেতিয়া আৰম্ভ কৰিছে তেওঁ এটা ইউটিউব ভিডিঅ' এটা চেনেল তাত লাহে লাহে বজাৰ কি হয় সেই বুলি কথা কয় তেওঁৰ মাজতে মোৰ মাজত যে আশ্চৰ্য এটা লাগে যে তেওঁ ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত গৈ পেলাই নাম ল'ব নাই কিন্তু তেওঁ দেখিছে তেওঁ ফিনেন্সিয়েল লিডাৰশ্বিপৰ কথা কৈছে হাঁহিবলগীয়া কথা গম পায়নে যোনজন মানুহে আপোনাৰ গাৰেণ্টিড স্কীম বজাৰ চলাই আছে আৰু তেওঁ ফাইনেন্সিয়েল লিটাৰেচিৰ কথা কৈ আছে এখন আগশাৰী অনুষ্ঠানত বাৰু মই তেওঁলোকক একো নকওঁ কাৰণ কথাটো গুৱাহাটী বিশ্ববিদ্যালয়তো অনুষ্ঠান কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ হৈছে বিশ্ববিদ্যালয় অনুষ্ঠান বুলি ক'ব নোৱাৰি কিন্তু বিশ্ববিদ্যালয়ত হোৱা অনুষ্ঠানত তেওঁ হেৰি কৰিছে স্পনচৰ কৰিছে

চ' তেওঁ সেইটো চলালে প্ৰথমতে কি হয় মানুহখিনিক লাহে লাহে যোনটো নৰ্মেল ৱাই বি ৱাই যেনেকৈ আৰম্ভ হৈছিলে তেওঁটো বহুত আগৰ পৰাই কৰি আছে ৱাই বি ৱাই নতুন হ'ব পাৰে এইটো বহুত পুৰণা এক্সোৱেলি আজিহে ওলাইছে তেওঁ কি হয় মানুহক প্ৰথমতে কয় যে ছেভেন পাৰ্চেণ্ট ৰিটাৰ্ণ দি মই বহুত মানুহ পাইছোঁ আৰু তেওঁ দি আছিলে মানুহক কেনেকৈ দিছিলে ডেট উই ড ন' কাৰণ তেওঁ মে বি পইচা ৰ'টেট কৰি কৰিছেনে কেনেকৈ কৰিছে ক'ৰবাত ইনভেষ্টমেণ্ট কৰিছে সেইবোৰ আমি তেওঁ ডিটেইল আমি নাজানো তাৰপিছত কি হয় যথেষ্ট মানুহ কেনেকৈ পইচা দি আছে তাৰপাছত তেওঁ লাহে লাহে পৰিসৰটো বঢ়োৱা আৰম্ভ কৰিলে মই নিজে চকুৰে প্ৰত্যক্ষ কৰি আছে গোটেইখিনি পৰিস্থিতি আজি বহুত বছৰৰ পৰা তেখেতৰ নামটো ইমান ডিটেইলকৈ নাজানিছিলোঁ এনেকুৱা এটা কোনোবাই কৰি আছে বুলি গম পাইছোঁ লাহে লাহে তেওঁৰ এমাউণ্টটো আজি মই কেইদিনমান আগতে চাৰি হেজাৰ কোটি টকা যে কটে কৰিছে মই অলৰেডি আঢ়ৈ হেজাৰ কোটি টকা বুলি আগতেই পাইছিলোঁ আজি ডেৰ বছৰ আগতে এতিয়া সেই এমাউণ্টটো চাৰি হাজাৰ কোটি টকায়ো ডাঙৰ কথা নহয় কাৰণ কোনোবাই ছিক্সটি চেভেন ক্ৰৰমান ইনভেষ্ট কৰিছে কোনোবাই টুৱেণ্টি চেভেন ক'ৰ কৰিছে এজন নলবাৰী এজনে নলবাৰী এজনে নিজে চেকত চাইন কৰি এক কোটি টকা দিছে যোনখন চেকখন মোৰ ওচৰত আছে ডিটেইলখিনি চ' সেনেকৈ এমাউণ্টটো যদি চাৰি হাজাৰ কোটি টকালৈ গুচি যায় একো ডাঙৰ কথা নহয় কাৰণ সেনেকুৱা স্কেম হৈ আছে আৰু সেনেকুৱা ধৰণৰ পেৰেল স্কেম আজি যদি আমি দীপাংকৰ ব্ৰহ্মণক কৈছোঁ আজিৰ সময়ত অসমত যদি মই এটা এটা গেছ চুইগাৰ এটা কওঁ বিশ হাজাৰ কোটি টকাৰ স্কেম বৰ্তমান এতিয়াও চলি আছে এই মুহূৰ্তত অসমীয়া মানুহ ভিখাৰী হৈ যাব ভিখাৰী হৈ যাব অসমীয়া মানুহৰ যদি ঘৰৰ পৰা বিশ হাজাৰ কোটি টকা ওলাই কাইলৈ লুণ্ঠন হৈ যায় আমাৰ আমাৰ বহুত মানুহ মানে ভিখাৰী হৈ যাব সেইটোয়ে হৈ আছে কাৰণ আপোনাৰ আপুনি কুতহীন যদি কলা টকাৰ উৎস নাথাকে তেনেহ'লে চাৰ্ভাইভ কৰিব নোৱাৰিব এতিয়া আপোনাৰ ডিব্ৰুগড় ডিব্ৰুগড় এটা পাইছোঁ কোনোবাজনে অলমষ্ট দুহেজাৰ কোটিমান টকাৰ বোলে মানুহৰ পৰা ফাণ্ড কালেক্ট কৰিছে তিনিমাহৰ পৰা পে'মেণ্ট দিব পৰা নাই কোনোবা আমাৰ নগাঁৱত কৰি আছে সৰু সৰু ল'ৰাকেইজনমানে ডেকা সৰু ল'ৰা ছোৱালী তেওঁলোকে কৰি আছে আৰু কোনোবা মাজে মাজে শুনো তেওঁলোকৰ বেগত কোনোবা পলিটিচিয়ানো আছে বোলে বস্তু নামটো গম পোৱা নাই নহয় সেনেকুৱা ধৰণৰ অৱস্থা হৈছে বিভিন্ন নামবিলাক এতিয়া ধৰি লওক ইমান পোৱা নাই যেনেকৈ দীপাংকৰ বৰ্মনো আঢ়ৈ বছৰৰ আগতে পাইছোঁ এতিয়াও বিভিন্ন খবৰ চবেই পাই থাকে কিন্তু পাই পেলাই কোনোৱে আগবাঢ়ি ক'বলৈ নাহে কাৰণ চাওক ক্ৰাইম এটা হ'লেহে কথাটো ক'ব পাৰি এই বিষয়ে আমি প্ৰডাক্ট আপুনিও ইনডাইৰেক্টলি আমি বহুতবাৰ জনাইছোঁ আপুনি লাষ্ট ৱাই বি ৱাই যেতিয়া স্কেমত আপুনি তাৰ আগতো কৈছে বহুতবাৰ কৈছে যে এইখন বজাৰত গাৰেণ্টি বোলে আমি বাজেটৰ সময়তো আপুনি সেই বিষয়ে টপিকত কৈছে যে গাৰেণ্টিত ৰিটাৰ্ণ ইজ এ ক্ৰাইম ইজ এ অফেন্স আপোনাক বেংকে গাৰেণ্টি দিব পাৰে যে আপোনাৰ পাঁচ লাখ টকা ডিপজিট থয় পাঁচ লাখ টকা ছেভ আছে কাৰণ আপোনাৰ ডিপজিট গাৰেণ্টি ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যনৰ পৰা পাঁচ লাখ টকা আপোনাৰ ইনচিয়ৰ্ড আছে তাৰপিছত যদি বেংক কিবা কাৰণত বন্ধ হ'লে আপুনি পাঁচ লাখতকৈ বেছি টকা নাপায় আপোনাৰ এল আই চিৰ পলিচি হওক আপোনাৰ মিউচুৱেল ফাণ্ড হওক ষ্টক মাৰ্কেট হওক এনিৱেৰ গাৰেণ্টি ৱৰ্ড ইউজ কৰিবই নোৱাৰে তেখেতৰ প্ৰব্লেমটো আছে তেখেতে কামবিলাক কেনেকৈ কৰিছিলে গাৰেণ্টিৰ কথা ক'লে প্লাছ তেওঁ প্ৰথমতে এঞ্জেল ব্ৰকিং বুলি এটা লিষ্টেড আপোনাৰ ষ্টক ব্ৰকিং ফাৰ্ম তেওঁৰ তেওঁলোকৰ মেম্বাৰশ্বিপ ল'লে এজ এ মে বি চাহ ব্ৰ'কাৰ আৰু তেওঁৰ যোনটো চেকবিলাক যোন চেকবিলাক গৈছে তেওঁৰ এটা কনচাল্টিং ফাৰ্মলৈকে তো তেওঁ যদি ব্ৰকিং হিচাপে কাম কৰা নাছিলে তেওঁৰ নামত খুলিলে এঞ্জেল ব্ৰকিং বুলি আৰু কাৰো ডি মেট একাউণ্ট আৰু ট্ৰেডিং একাউণ্ট খোলোৱা নাই তেওঁ মানুহৰ পৰা পইচা কালেক্ট কৰিছে আৰু জেনেৰেলি কোনোবাই ষ্টক মাৰ্কেটত যদি কোনোবাই ইনভেষ্ট কৰে তেওঁৰ নিজৰ ডি মেট আৰু ট্ৰেডিং একাউণ্ট হ'ব আৰু নিজে পইচাখিনি চাই থাকিব পাৰিব আৰু ইয়াত মানে নিজে চাবলৈও সময় নাই ইমান পইচা সময়ে নাই ইমান ব্যস্ত মানুহ ইমান ডাঙৰ ডাঙৰ মানুহ সময়ে নাই মই পইচা দিছোঁ মোক ৰিটাৰ্ণ দি দিব ইমান মূৰ্খামী বস্তুটো বেয়া লাগে ক'বলৈ বেয়া লাগে মূৰ্খামি বস্তে কৈছোঁ পৰাগদা ক'বলৈ বেয়া লাগে তাৰপিছত কি হয় সেই যোনজন ব্যক্তিজনে যোনখিনি আমি চেক পাইছোঁ চেকখনত লিখা আছে ডি বি ষ্টক কনচালটেঞ্চি মই তেতিয়ালৈকে ভাবিছোঁ এইটো চে বি ৰ আণ্ডাৰ পৰিব নাই লাষ্টত গম পালে এইটো চে বি আণ্ডাৰ পৰিব তেখেতে কি হয় পইচাখিনি কালেক্ট কৰে ইন ইজ অ'ন একাউণ্ট তাৰপিছত তেওঁ কেনেকৈ পইচাকৈ ৰিটাৰ্ণ কৰিব ডেট ইজ হিজ কনচেপ্ট কি ট্ৰেড কৰে নে কি কৰে তেওঁ এটা এগ্ৰিমেণ্ট বনাই লৈছিলে যে এনেকৈ এনেকৈ কৰিব আৰু তেওঁ কিছুমান গ্ৰুপত দেখিছোঁ কিছুমান এডভ'কেটো আছে তেওঁ কিছুমানে মোক শ্বেয়াৰ কৰিছিলে এডভোকেট আছে ডাঙৰ টিম এটা আছে এডমিট চেডমিন হিচাপে মই মাজতে শ্বেয়াৰো কৰিছে বহুত মাজতে য' বিভিন্ন মানুহ আছে তেওঁৰ এটা পাৱাৰফুল নেক্সাছো হ'ব ইমান ইজি নহয় যে কোনোবা এটা

তেতিয়া মানে আল্টিমেট কথা হ'ল তেওঁ পাৰ্বিউ পৰি গ'ল পাৰ্বিউ পৰি তেওঁ চে ভি আণ্ড্ৰেড পৰি গ'ল তো ছেবিৰ মেটাৰটো ছেবিলে যাব চাগে আৰু অসম আৰক্ষীক এটা কথা কওঁ যে এই বিষয়ে আমি ইমান কৈ আছোঁ আৰু অসম আৰক্ষীৰ ফালৰ পৰা বা আমাৰ বিভিন্ন আৰক্ষী আমাৰ মানুহখিনি এডুকেটেডো নহয় আমাৰ বিউৰক্ৰেটখিনিও এডুকেট নহয় পুলিচৰ মানুহে কিছুমানে এখেত্ৰত পইচা লৈছে মিডিয়াৰ মানুহে থৈছে ফিনেঞ্চিয়েলি ইলিটাৰে নৱনীত বৰা ডাঙৰীয়াকৈ স্বাগতম জনাইছো আৰু বৰুৱা ডাঙৰণী বৰ জটিল বিষয় কিন্তু মানে প্ৰবঞ্চনাৰ জালখন যদি বিশ হাজাৰ কোটি টকা সঁচাকৈ অসমত হৈছে মানে ইয়াৰ আগতে বিশ হাজাৰ কোটি টকীয়া কেলেংকাৰী অসম আৰু মূলতঃ ত্ৰিপুৰা মিলি হৈছিল ৰোজভেলী আৰু চাৰদা চিটফাণ্ডৰ ক্ষেত্ৰত ত্ৰিপুৰাত হাহাকাৰ হৈ গৈছিল পশ্চিমবংগত হাহাকাৰ হৈ গৈছিল মানে গোটেই ৰাজ্যখন এটা জটিল অৰ্থনৈতিক পৰিস্থিতিত পৰি যাব পাৰে এনেকুৱা এটা জটিল হৈছে যদি হৈছে কিন্তু যদি হৈছে মানে হৈছে নিচিনা লাগিছে কিন্তু কালি পৰহিৰ পৰা বা ছয় সাত দিনৰ পৰা মই মই নিজে মানে এই কথাটোত মানে মানে ভাবিবলৈ বাধ্য হৈছোঁ যে ক'ৰবাত নহয় ক'ৰবাত গণ্ডগোলটো হৈছে আৰু শ্বেয়াৰ বজাৰৰ নামত এটা লুটপাত চলিছে বুঢ়া এটা কাৰণে লিগেল পাৰভিউ আইন আইনৰ কথা হ'ল কি এইটো যিহেতু আৰক্ষী বিভাগ এটা আছে আৰক্ষীৰ তেওঁলোকে ইকনমিক অফেন্স বিভাগ এটাও আছে বিউৰ' এটা আছে আমি মই থকাৰ সময়ত এনেকুৱা যিখিনি চাৰদা বা এনেকুৱা ৰ'জ ভেলী এনেকুৱা বাকী যিখিনি আছিলে সেইখিনি যিখিনি জীৱন চুৰক্ষা এনেকুৱা এন বি এফ চি যিখিনি আছিলে নন বেংকিং ফাইনেন্স কৰ্পৰেশ্যনবিলাক সেই গোটেইখিনি কিছুমান তেনেকৈ বি আই অ লৈছিলে ইকনমিক অফেন্স বিৰ' অফ ইকনমিক অফেন্স আৰু কিছুমান লৈছিলে আমাৰ চি আই ডি বিভাগে আৰু বিভিন্ন থানাত লোকেলিও মানে এনেকুৱা এফ আই আৰ লজ হৈছিলে কিন্তু কথা হ'ল এতিয়া যিখিনি হৈ আছে এইটো অনলাইন অনলাইন ট্ৰেডিং সেইটো এটা বেলেগ বস্তু অনলাইন প্লেটফৰ্ম ইউজ কৰি এইটো ষ্টক এক্সেঞ্জৰ লগত যিখিনি ট্ৰেডিং হৈ আছে এতিয়া কিছুমান ইলিগেল এপ কিছুমান খুলি লৈছে এপ খুলি লৈ পেলাই সেইখিনিৰ জৰিয়তে এখেতে চে বিৰে এখেত আহিছে তেখেতে মানে ভালকৈ বস্তুটো ক'ব পাৰিছে গতিকে আমাৰ আমি কমন পাব্লিক হিচাপে আমাৰ এইটো বিষয়ত আমি ইমান লিটাৰেট নহয় আৰু আৰক্ষী বিভাগে যিহেতু বস্তুটো ইনভেষ্টিগেট কৰিব প্ৰথম কথা হ'ল তেওঁলোকে এইটো আৰম্ভণিতে ৰোধ কিয় কৰিব পৰা নাই যেতিয়া এনেকুৱা এনেকুৱাবিলাক ঘটনা হয় আজিকালিৰ দিনত চাইবাৰ ক্ৰাইম দেখিছে ইমানেই বেছি হৈছে আৰক্ষী বিভাগটো সেই তেনেকৈ সক্ৰিয় হ'ব লাগিব সক্ৰিয় হৈ তেওঁলোকে বিভিন্ন ঘটনা পৰিঘটনা যিখিনি ডেভেলপমেণ্ট হৈ আছে অনলাইন প্লেটফৰ্মত চাইবাৰ স্পেচ ইউজ কৰি সেইখিনিত তেওঁলোক অতি সক্ৰিয় হ'ব লাগিব আপোনাৰ যিকোনো মলেষ্টেশ্যন হওক কিবা হওক গোটেইখিনি চাইবাৰ স্পেচ ইউজ কৰি পেলাই এইখিনি ক্ৰাইম কৰি আছে গতিকে আৰক্ষী বিভাগটো তেনেকৈ আইনখন সেইমতে আইনখনৰ বাৰু আইনখন সিদিনা আমাৰ এখন এজন লিগেল এডভাইজাৰে ক'লে যে আইনত মাত্ৰ আটাইতকৈ বেছি পানিচমেণ্ট হ'ল থ্ৰী ইয়াৰ্ছ থ্ৰী ইয়েৰ্ছ অৰ ফাইন অৰ বথ এনেকুৱা ধৰণৰ গতিকে আইনৰো কিছুমান কথা থাকে সেইখিনি এক্সপাৰ্টে ক'ব পাৰিব কিন্তু এতিয়া মই যি দেখিছোঁ পুলিচ বিভাগৰ যিখিনি কাম আৰু আমি থকা সময়তো দেখি আহিছোঁ এতিয়াও দেখি আহিছোঁ এই যে ইয়াৰ ইনভেষ্টিগেশ্যন কৰিব যাব কেছ ৰেজিষ্টাৰ হ'ব এতিয়া লোকেল থানা এখনত হ'ব বা চি আই ডি বিভাগতে হ'ব তেওঁলোকৰ মানুহখিনি ইনভেষ্টিগেটিং অফিচাৰখিনি যিখিনি আই অ' আছে এছ আই লেভেলত বা ইনস্পেক্টৰ লেভেল তেওঁলোকে কিমান লিটাৰেট এইটো সংক্ৰান্তত কিমানখিনি জানে কোন ফালৰ পৰা আগবাঢ়িব লাগিব বিশেষকৈ অনলাইন এতিয়া চাইবাৰ চেলে অলপ আপোনাৰ অনলাইন গাইডেঞ্চটো দিব কিন্তু ডকুমেণ্ট জব্দ কৰা এতিয়া চাওক্লুচিভলি এইটো বস্তু নলয় আজিকালি নলয় বুলি মই শুনিছোঁ কিমান আমাৰ দিনত সৈতে বি আই অলপ এনেকুৱা ধৰণৰ কেছ কৰিছিল কিন্তু আজিকালি বোধ হয় বি আই অ এইটো কেছ নলয় যিবিলাক ইকনমিক অফেঞ্চ গভমেণ্টৰ ৰেভেনিউ লছ আছিল সেই গভমেণ্টৰ লগত ৰিলেটেড সেইখিনি কেছটোহে বি আই অ চায় কিন্তু এনেকুৱা যিবিলাক মানে ফাইনেন্সিয়েল ফ্ৰড কিছুমান হৈছে সেইটো নৰ্মেল ফ্ৰড মানে ক্ৰিমিনেল অফেঞ্চ গতিকে চি আই ডিমেঞ্চ নাই নাই বৰ্তমান তেনেকুৱা স্পেচিয়েলি ডেডিকেটেড তেনেকুৱা টীমো নাই আৰু তেনেকুৱা অৰ্গেনাইজেশ্যনো নাই গতিকে চি আই টি আই টি আই টি আই টি এতিয়া এছ আই টিয়ে কৰক যেনিবা এছ আই টিটো বহুতো কৰি দিয়ে এছ আই টি কোন মানুহ থাকিব সেই সেইকেইজন মানুহে তেওঁ থাকিব কোনো তেওঁলোক আউটচ'ৰ্চিং কৰা মানুহটো নাথাকে ন এছ আই টিত এতিয়া ডেডিকেটেড টীম আমি ডেডিকেটেড টীম কৈ আছোঁ কিমান ডেডিকেটেড টীম কৰিব চাইবাৰ ক্ৰাইমৰ কাৰণে ডেডিকেটেড টীম ৱেমেন ক্ৰাইমৰ কাৰণে ডেডিকেটেড টীম তাৰপিছত জুবেনেল জাষ্টিছ ক্ৰাইমৰ কাৰণে ডেডিকেটেড এটা টীম এনেকৈ কৰি কৰি দেখোন ল এন অৰ্ডাৰ কোনে কৰিব গতিকে এতিয়া ডেডিকেটেড টীমৰ কাৰণে ইমানখিনি কৰিব পাৰোঁ কিন্তু এক্সপাৰ্ট কিছুমান আমি যদি আউট আউটচ'ৰ্চ কৰিব পাৰোঁ যেনেকৈ চেণ্ট্ৰেল অৰ্গেনাইজেশ্যনবিলাকে কৰে বা চি বি আইয়ে খুব ধুনীয়াকৈ কৰে এইবিলাক তেওঁলোকৰ এক্সপাৰ্টিজিম তাতে আছেই বিশেষ মানে ট্ৰেইনিং হিচাপে লোৱা তেনেকুৱা মানুহখিনি আছে গতিকে তেওঁলোকে কৰে কিন্তু আজিৰ দিনত আমি অসম পুলিচলৈ যদি চাওঁ এটা কেচ এটা লৈ থ'ব হিউজ কেছ এটা আগৰ দিনততো মানে এইটো হিউজ লট অফ ডকুমেণ্টছ আমি জব্দ কৰিছিলোঁ ডকুমেণ্টছৰ কথা এতিয়া অনলাইন কথা হৈ গ'ল এতিয়াতো আৰু ডিফিকাল্ট হৈ গ'ল কোনে ক'ত এপটো কৰিলে এপটো লিগেল নে ইলিগেল এই এপটো শুনিছোঁ বোলে এপ ষ্ট'ৰতো পোৱা নাযায় গুগল প্লে' ষ্ট'ৰতো পোৱা নাযায় ফাইল অঁ এ পি কে ফাইল গতিকে এ পি কে ফাইলটোতো তাত যদি আহে আমাৰ কমন মানুহে গমেই ন পুলিচেও গম পাব যে মই এইটো মানে মই আণ্ডাৰ এষ্টিমেট কৰা নাই গম পাব পাৰে কিন্তু যিখিনি আয়' লেভেলৰ মানুহ তেওঁলোকৰ সজাগতা কিমান হৈছে আৰু এটা কথা বিভিন্ন ধৰণৰ সজাগতা অনুষ্ঠান কৰি আহিছে গভমেণ্টেই কৰিছে বা পাব্লিকেই কৰিছে এন জি অ' কৰিছে বা চেবিৰ পৰা ধৰি লওক ফাইনেঞ্চিয়েল অথৰিটিছখিনিয়ে কৰিছে তেনেকুৱা পাব্লিকৰ কাৰণে কিন্তু এতিয়া বহুত দৰকাৰী হৈ গৈছে যে এনেকুৱা পাব্লিকক অলপ সজাগ কৰা এতিয়া ইয়াত যিবিলাক জালত পৰিছে আপুনি মই নকওঁ যে এইটো একেবাৰে ৰিক্সা ৱালা ঠেলা বা ইলিটাৰেট মানুহ পৰিছে যিখিনি এডভকেট বা বেংকৰ কৰ্মচাৰী এওঁলোকে কথা কোটি আৰু এটা কথা হল কি ইয়াতে মানে কি হল মানুহৰ আটাইতকৈ ডাঙৰ কথা হল কি প্ৰলোভন ইজি মানি ইজি মানি আজি যদি মোৰ দুশ টকা আছে কাইলৈ মই এক হাজাৰ টকা হৈ গ'ল গতিকে এইটো যে ইজি মানিৰ কথাটো যিবিলাক আমাৰ মানে কিছুমান মানে আপোনাৰ এপিলিং কিছুমান কিছুমান প্ৰভকেটিভ কিছুমান আহি থাকে হোৱাটছএপতে আহক বা কিবা হওক মানে হঠাতে মোৰ ডাউনলোড হৈ গ'ল কিবা হৈ গ'ল মই বহুতখিনি ডলাৰ পাই গ'ল বহুতখিনি পাই গ'লো এনেকুৱাবিলাক আহি থাকে গতিকে এই প্ৰভকিং যিবিলাক হেৰি আহে তাৰ কাৰণে মানুহে কেনেকৈ সজাগ হ'ব লাগিব মই কৈছোঁ যে এইবোৰ আমাৰ কমন লিটাৰেচি বুলি কথা নহয় যিখিনি আমি এডুকেশ্যন এডুকেশ্যন আৰু ডিজিটেল লিটাৰেচিটো দুটা বেলেগ বস্তু আমি সেই অংশটোলৈ আহিম সেই অংশটোলৈ আহিম সেইখিনিৰ কাৰণে মানুহৰ সজাগ সজাগতা লাগিব হয় নমনীত বৰা ডাঙৰীয়া বৰ গুৰুত্বপূৰ্ণ কথা আপুনিও ট্ৰেডিং কৰে মানে আমাৰ মজুমদাৰ ডাঙৰীয়ে এডভাইজাৰী চাৰ্ভিচ দিয়ে হয় ময়ো ডেৰ দশক দুই দশকমান ট্ৰেডিং কৰি আছোঁ গতিকে মই ব্যক্তিগতভাৱে যদিও আমি প্ৰফেচনেল ট্ৰেডিং ঠিক নকৰোঁ কিন্তু দীঘলীয়া সময়ত কেনেকৈ হ'ব পাৰে আৰু নুবুজে মই মাজে মাজে এনেকুৱা ধৰণৰ দুই এটা প্ৰতিষ্ঠানক লগ পাইছো আৰু তেওঁলোকৰ মানুহক কৈছোঁ যিহেতু মানুহে জানে যে বিত্তীয় বিষয়বোৰৰ ওপৰত আগ্ৰহ আছে মোৰ সৈতেও কথা বতৰা পাতে মই যেতিয়া কওঁ যে এইবোৰ একদম চিধা চিধিকে ন কোনোবাই চল্লিছ শতাংশ লাভ পাইছে কোনোবাই পঞ্চাছ শতাংশ লাভ পাইছে কাৰোবাৰ দুগুণো হৈছে কিন্তু মানুহে সেই টেম্পেৰেশ্যন ৰোজ কৰিব পাৰিব লাগিব মানে চাওক এতিয়া ট্ৰেডিং বস্তুটো এনেকুৱা হৈ গৈছে যে ছ'চিয়েল মিডিয়াত খুব দেখিছে বিশেষকৈ ক'ভিডৰ পিছত ক'ভিডৰ পিছত ইণ্ডিয়াততো ডিমেণ্ড একাউণ্টছবিলাক অলমষ্ট চাৰিগুণ বাঢ়ি গৈছে ধৰক ক'ভিডৰ পিছত এনেকুৱা এটা পাৰ্চেপশ্যন হৈ গৈছে যে ট্ৰেডিং কৰা আৰু তাৰ পৰা পইচা আৰ্ণ কৰাটো একদম সহজ কথা আৰু ইনফেক্ট কি হ'ল ক'ভিডৰ পিছত মাৰ্কেটখন ওৱানৱে বাঢ়িছে নিফটিৰ পৰাই সাত হাজাৰ সাতশৰ পৰা গৈ আজি পঁচিছ হাজাৰ হৈছে যিহেতু ওৱানৱে বাঢ়িছে বহুত নজনা মানুহেও যোনে ঘৰত বহি ইনভেষ্টমেণ্ট কৰিছিল বা ট্ৰেডিঙো কৰিছিলে তেওঁলোকে দে ৰিডিন দেট ওৱানৱে' মুভমেণ্ট আৰু পইচা কৰিছিলে নিজৰ লেভেলত পাৰ্চনেল লেভেলত গতিকে এই বস্তুটো ছাডেনলি ছ'চাইটিত স্প্ৰেড হৈ গ'ল আৰু এইটো বস্তু গুজৰাট মহা মহাৰাষ্ট্ৰ ৱেষ্টাৰ্ণ ইণ্ডিয়া ছাউথ ইণ্ডিয়াত মানুহে ট্ৰেডিং আৰু ষ্টক মাৰ্কেটছ আগৰ পৰাই জানে কিন্তু অসমত বস্তুটো বেছিভাগেই নাজানিছিলে নাজানা ছিটুৱেশ্যনত হঠাৎ যেতিয়া দুহেজাৰ বিছৰ পিছত যেতিয়া বস্তুটো এটা এক্সপ্ল'ৰেশ্যনৰ নিচিনা হৈ গ'ল সকলোৰে মুখত ট্ৰেডিং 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 হৈ গ'ল চৰকাৰী অফিচতো বহি পেলাই মোবাইলত ট্ৰেডিং কৰে বেংকতো ট্ৰেডিং কৰি থাকে তো কিন্তু এতিয়া এই যিটো ওৱানৱে ৰাইড হৈছে এই ওৱানৱে ৰাইডটো এটা ড্ৰিম ৰাইড মোৰ আজি ত্ৰিছ বছৰ হৈ গ'ল মাৰ্কেটছত মই ইঞ্জিনিয়াৰিং পঢ়া নাইণ্টি ফ'ৰ ফাইনেল ইয়াৰৰ পৰাই মাৰ্কেটত ইনভেষ্টমেণ্ট কৰোঁ এনেকুৱা এটা ৰাইড মই ত্ৰিছ বছৰত দেখা নাই আৰু হয়তো সহজে নাহেও ইয়াত বহুত ফেক্টৰীজ আছে মাৰ্কেটছ বহুত পৰি গৈছিলে গভমেণ্টে ছাপৰ্ট কৰি আছে মাৰ্কেটখন ইন ইনডাইৰেক্টলি গতিকে প্লাছ ৱৰ্ল্ডত চাইনা ডাউন হোৱাৰ কাৰণে ইণ্ডিয়া ইজ অ'নলি এট্ৰেক্টিভ মাৰ্কেট হৈ গৈছে কিন্তু ট্ৰেডিং বস্তুটো ইমান এটা টান বস্তু এইটো এটা ফেমাছ লাইন আছে যে ট্ৰেডিং ইজ আ ম'ষ্ট ডিফিকাল্ট ৱে অফ মেকিং ইজি মানি এই কথাটো মানুহে আণ্ডাৰলাইন কৰি বুজিব লাগে যে ট্ৰেডিং ইজ দি ম'ষ্ট ডিফিকাল্ট ৱে অফ মেকিং ইজি মানি আজি যোনে চাই আছে কাইণ্ডলি টেক ইট ফ্ৰম মি আজি মোৰ থাৰ্টি ইয়াৰ্জৰ এক্সপেৰিয়েঞ্চ হৈ গ'ল আই এম এক্টিভ ট্রেডার মানে এক্টিভ ট্রেডিং করো আর এইবাদ কথা যে আমার যে এই যে বর্মনে মতো বুঝি পো না যে একাউন্টত পয়সাটা কেনেকৈ লৈছে আপনার সেভি স্ট্রিক্ট নর্মস আছে ইনকাম টেক্স স্ট্রিক্ট নর্মস আছে যে আপনি অল আপনার একাউন্টত আপনি ট্রেড পাৰে আপনার একাউন্টত বেলেগে ট্রেড করাও ইলিগেল হয় গতিুয়ে মানুষেরখেতক কিমান কোটি টাকা কেনকে দিয়েছে অকাউন্টত আচৰিত কথা হয় আর গ্যার্টিড রিটার্ন ইট ইজ ইট ইজ ব্যান্ড গেৰেণ্টি মানে আজি এটলিষ্ট এই শ্ব'টোৰ জৰিয়তে মানুহে জানিব লাগে যে কোনো ধৰণৰ গেৰেণ্টি ৰিটাৰ্ণ ইণ্ডিয়াত এলাউডেই নহয় এলাউডেই নহয় আৰু গেৰেণ্টি বেংক বাদ দি এটা হৈছে মিউচুৱেল ফাণ্ড আৰু ছেকেণ্ড হৈছে যিটো পৰ্টফলিঅ মেনেজমেণ্ট চাৰ্ভিচেছ পি এম এছ স্কীম যোনে ৰেজিষ্ট্ৰেশ্যন কৰে য'ত ষ্ট্ৰিক্ট নৰ্চ আছে ৰেজিষ্ট্ৰেশ্যন হোৱাৰ তেওঁ নিজৰ নেটৱৰ্ক থাকিব লাগিব কোৱালিফিকেশ্যন থাকিব লাগিব তাৰ পিছতহে পি এম এছ কৰিব কোনেও বেলেগৰ পইচা ট্ৰেড কৰিব নোৱাৰে সাধাৰণ কথাটো আমাৰ মানুহে কিয় বুজি নাপায় দীপাংকৰ বৰ্মনে নিজে পি এম এছ ৰান কৰিছিলে বুলি মানুহক জনাইছে জনাইছিল কিন্তু মানুহে কেনে কৰিব পাৰে তেওঁ চেবি ৰেজিষ্ট্ৰেচন নাম্বাৰ চেক কৰিছে জানো তেওঁ কৰিলে তেওঁ পি এম এছ ৰেজিষ্ট্ৰেচন নাম্বাৰ চেক কৰিছে জানো য'ত চেবি ৱেবছাইটত চব আছে আপোনাৰ ওচৰত আকৌ বাৰু বৰ গুৰুত্বপূৰ্ণ সৌৰভট্টাচাৰ্য ডাঙৰীয়া আছে এটা কথা সদায় কোৱা হয় যে বুল মাৰ্কেট ক্ৰিয়েটছ মানে ফুল ইনভেষ্টৰ আৰু সদায় মানে কয় যে বেয়া বজাৰত সদায় ভাল ইনভেষ্টৰ সৃষ্টি হয় আৰু ভাল বজাৰত সদায় বেয়া ইনভেষ্টৰ সৃষ্টি হয় বেয়া ইনভেষ্টৰে সদায় বেয়া বজাৰৰ সৃষ্টি কৰে আৰু বেয়া বজাৰত আকৌ ভাল ইনভেষ্টাৰৰ সৃষ্টি হয় এইটো এটা চাইক'ল গতিকে যদি আমি এতিয়া ইতিহাসৰ আটাইতকৈ দীঘল বুলৰানটোৰে গৈ আছোঁ ভাৰতত গতিকে আমি কিছুমান বেড ইনভেষ্টাৰছ বেয়া বিনিয়োগকাৰী আমি পাইছোঁ আৰু তেওঁলোকে য'তে ত'লে টকা লগাই এইটো এটা ফাইনেন্সিয়েল চুইচাইড বুলি মই ক'ব বিচাৰিছোঁ অৰ্থনৈতিক আত্মঘাতী এটা কাম কৰিছে গতিকে বৰ বেছি চিম্পেথি দেখুৱাবলৈও নাই কাৰণ তেওঁলোকে নিজৰ পইচা নিজৰ পইচা নষ্ট কৰিছে কিন্তু এই সাধাৰণ মানুহখিনিক যে ট্ৰেপত পেলাইছে দুখীয়া দৰিদ্ৰ কোনোবাই যি আমি কাহিনীবোৰ শুনি আছোঁ সেইটোহে বেয়া লাগে ভট্টাচাৰ্য ডাঙৰীয়া হয় হয় আপুনি ঠিকেই কৈছে কথাটো আজি চাওক স্কেম বুলি ক'লে হৰ্ষত মেহতাৰ দিনৰ পৰা আৰম্ভ কৰি পেলাই এতিয়া লাষ্টত আমাৰ ইয়াত যদি চাওঁ আমি ৱাই বি ইউ আৰ স্কীমটোলৈকে এতিয়া অফলেট যিটো আহিলে এতিয়া আমাৰ ষ্টক ব্ৰকিঙৰ যিটো স্কীম দিলে সেইখিনিৰ পৰা যদি আপুনি চাই এই গোটেই বস্তুখিনি কিন্তু ট্ৰেডিং ৰিলেটেড একো নহয় আচলতে ট্ৰেডিঙৰ নামটো ইউজ কৰা হৈছে ৱাই বি আৰ ক্ষেত্ৰতো ট্ৰেডিং এপ হিচাপে নামটো ইউজ কৰিছে ৱেডেজ সেইটো এটা পঞ্জী স্কীম কোনো ধৰণৰ ট্ৰেডিং নহয় আৰু আজিও যিটো স্কেম যিটো ওলাইছে সেই স্কেমটো কিবা তাত ট্ৰেডিং হৈছে বুলি মোৰ মনে একেবাৰে সেইটো যিহেতু তেওঁৰ মানুহজনে যিমানখিনি মানুহ এজন মানুহে এজন অসমীয়া মানুহ বা কোন মই নাজানো কিন্তু ক্ৰৰ্ছ ৰুপিজ ইয়াত দিছে বুলি কৈছে ধেমালি কথা নেকি ইণ্ডিভিজুৱেল মানুহৰ একাউণ্টত পঠাইছে সেইটো সাংঘাতিক ধৰণৰ কথা তো তেওঁ সেই পইচাটো কোনো ধৰণৰ এটা ডিমেড একাউণ্ট নথকাকৈ তেওঁলোকে কোৱা মতে এগৰাকী পাণবজাৰ থানাত এগৰাকী লেডীৰ মই ভাৰ্চন শুনিছিলোঁ তেতিয়া মই দেখিছোঁ যে লেডিগৰাকীয়ে কৈছে যে তেওঁ প্ৰায় এইট্টি লাখ ৰুপিজ তেওঁৰ হাজবেণ্ডৰ সৈতে লগ লাগি পেলাই থৈছে আচ্ছা যদি এইট্টি লাখ ৰুপিজটো দিছে তেতিয়াহ'লে তাৰ পৰা যিটো ৰিটাৰ্ণ আহিব কিবা এটা ৰিটাৰ্ণ তেওঁলোকে পাইছে তাত টেক্সেশ্যনটো কি হ'ল তেওঁলোকে টেক্সতকৈ তেওঁ একো নেদেখুৱালে সেইখিনি বস্তু ত' আল্টিমেটলি তেওঁলোকে যদি টেক্সত দেখুৱাই ডেট মিনচ দেয়াৰ চ'ৰ্চ অফ ইনকামটো ডাউটফুল ছিক্সটি নাইন ক'ৰ'চ মানুহজনে যদি এজন ইণ্ডিভিজুৱেল মানুহৰ তাত দিব পৰা ক্ষমতা আছে তেতিয়াহ'লে তেওঁৰ সেই চ'ৰ্চটো ডেফিনেটলি ডাউটফুল হ'ব লাগিব আদাৰৱাইজ তেওঁ ছিক্সটি নাইন ক'ৰ'ৰ্ছৰ ওপৰত যিমানখিনি টকাৰ ৰিটাৰ্ণ ডেফিনেটলি পাইছে এতিয়াহে নোপোৱা হৈছে যোৱা তিনিমাহ নাই পোৱা বুলি কৈছে গতিকে এইখিনি চাওক এইখিনি কোনো অভং মানুহৰ দুৰ্বং মানুহৰ কোনো ধৰণৰ কাহিনী নহয় এইটো এই একদম লিটারেট মানুষর

তেওঁলোকক কিন্তু এই যিটো অৰ্গেনাইজেশ্যন তাৰ এগেনষ্টটো ব্যৱস্থা ল'বই লাগে তাৰ উপৰি এই যিখিনি মানুহ তেওঁলোকক কিন্তু মানে তেওঁলোকৰ যিটো আমাৰ ইনকাম টেক্স ডিপাৰ্টমেণ্ট আছে আমাৰ অন্যান্য বিভাগসমূহ আছে সকলোৱে কিন্তু তেওঁলোকৰ ছ'ৰ্চ অফ ইনকামটো কিন্তু বিচাৰ কৰাটো অত্যন্ত প্ৰয়োজন আদাৰৱাইজ তেওঁলোকে সেই পইচাটো এনেকুৱা এটা জেগাত লগাইছে য'ত তেওঁলোকে কৈছে যে শ্বেয়াৰ মাৰ্কেটত লগাইছোঁ কিন্তু শ্বেয়াৰ মাৰ্কেটতো তেওঁলোকে নাই লগোৱা পইচাটো তেওঁলোকেতো লগাইছে কোনোবা এজন মানুহক দিছে তেওঁলোকে কোৱা মতে এটা এছ এম এছ পায় মাত্ৰ আজিকালি ইণ্টাৰনেটৰ যুগত এখন শ্বেয়াৰ বজাৰত ভাৰতৰ শ্বেয়াৰ বজাৰেই হওক বা কমডিটি বজাৰেই হওক য'তেই আপুনি ইনভেষ্টমেণ্ট কৰে তাৰ প্ৰচেছ কি প্ৰত্যেকজন একেবাৰে সৰু লেভেলৰ মানুহৰ পৰা ডাঙৰ লেভেলৰ মানুহলৈকে প্ৰত্যেকজনেই জানে বা নাজানিলেও সেইটো শিকিবৰ কাৰণে কাৰো ওচৰত যাবলৈও প্ৰয়োজন নাই ইণ্টাৰনেটত অকণমান চাই দিলেই গোটেইখিনি বস্তু পাই যায় তাৰপিছত আপুনি আনৰ কান্ধত বন্দুকটো থৈ পেলাই এতিয়া আনক দুখ দি থাকিলে নহ'ব নহয় এইখিনি একদম সম্পূৰ্ণৰূপে গ্ৰীডী মানুহ যিখিনি গৃধি মানুহে পৰিছে আৰু এইটো চলিহে থাকিব চাওক আমি দেখিয়ে আহিছোঁ আজি সেই দুহেজাৰ চনৰ পৰা আৰম্ভ কৰি পাই বা তাৰ আগৰ পৰা যদি আমি চাওঁ এই স্কেমবিলাক চলিয়ে আছে ইউনি পে'ৰ পৰা আৰম্ভ কৰি পাই ভিজাৰ এ আপোনালোকে কৈছেই শাৰদা কেলেংকাৰী এই এইবিলাক সকলো ধৰণৰ স্কেম চলিয়ে আছে চলি থাকিবই কিন্তু কথাটো হ'ল কি আমাৰ যদিও মোৰ একে শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰিবলৈ বেয়া লাগে আমাৰ চাহৰাটো তেনেকুৱা অৱস্থা হ'ল বহুত মানুহৰ এটা সময়ত হেৰিয়াত হৈছে কিউ টি আই কিছুমান মানুহৰ পইচাটো বিচাৰে এবছলুট পুৰণা পি এল এছত কৰিছে এইটো পাৰ্টিকুলাৰ এটা পঞ্জি স্কিম হয় যে আগৰ মানুহখিনিৰ পইচাটো নতুন মানুহখিনিৰ পইচা পাই এটা ৰিটাৰ্ণ দি দেখুৱাই আৰু ইনসেনটিভ দি নতুন মানুহ আহিব কাৰণে এটা সময়ত এটা যেতিয়া কৰ্পাছ আহি যায় তেওঁলোকে পলাই দিয়ে কিন্তু ভটাচা জনা কৰে আৰু এটা কথা এই দীপাংকৰে এটা ভিডিঅ' দিছিলে মই চবেই শ্বেয়াৰ কৰিছোঁ ছেপ্টেম্বৰ পইচা ঘূৰাই দিব বহুতেই লেণ্ডিং কৰিব লেণ্ডিং কৰিব বেংকত যেতিয়া সোমাব তেতিয়াতো বহুত কথা আহি গ'ল

নহয় ডিপজিট যদি কেছত হৈছে আজিকালিতো কিছুমান কেছ ট্ৰেঞ্জেকশ্যনটো বন্ধ হয় বেংকত নহ'ব আৰু যদিহে তেওঁলোকে যিখিনি প্ৰফিট যিকেইজনে পাইছোঁ বুলি কৈছে তেওঁলোকৰ সেইখিনি যদি বেংকৰ একাউণ্টত সোমাইছে একাউণ্টৰটো ৰিপৰ্টটো যাবই এইটো ওপৰতটো দেখা পাবই বিভিন্ন অৰ্গেনাইজেশ্যন দেখা পাব ইডিয়ে দেখা পাব যে এইটো এই একাউণ্টটোত হঠাতে ইমান কোটি টকা সোমাই গ'ল বহুত দহটা একাউণ্ট আমি এতিয়ালৈকে তথ্য পাইছোঁ কিন্তু বস্তু আৰু এটা কথা যিকোনো যিকোনো একাউণ্টৰ যেতিয়া ইনকামটো বেছি হ'ব তেতিয়া টেক্সেবলটো হ'বই তেতিয়া টেক্স আইডাৰ আপোনাৰ টি ডি এছ কাটিব নহলে যেতিয়া টেক্স ৰিটাৰ্ণ দিব তেতিয়াটো আপোনাৰ ইনকামটোটো সোর্সটো কব লাগিব কিবা আৰু বাইদু মোৰ ডাউট টেক্স শেয়াৰ বজাৰত ইনভেষ্ট কৰা পইচাৰ ওপৰ আগতে 10% এতিয়া 12.5% টেক্স আছে ন আৰু মোৰ ডাউট টেক্সে কোনো ট্ৰেডিং কৰা নাই কাৰণ ট্ৰেডিং কৰিবই নোৱাৰে তেওঁ যদি ট্ৰেডিং কৰে আজি তিনিশ পাঁচশ কোটি টকা দি তেওঁৰ একাউণ্টটোত লগে লগে এজন মানুহৰ পাঁচশ হাজাৰ কোটি টকা দি কেনেকে একাউণ্টত ট্ৰেডিং কৰিব পাৰে সেইটোতো লগে লগে ইনকাম টেক্সত ফ্লেছ হৈ যাব যে তেওঁ আই টি ৰিটাৰ্ণত কি আছিল আৰু তেওঁ আজি হাজাৰ কোটি টকা ট্ৰেইড কৰি আছে তেওঁ কোনো ট্ৰেডিং কৰা নাই তেওঁ পঞ্জী একাউণ্ট পঞ্জী স্কীম চাইছিলে লাষ্টত ডাঙৰ পইচা মতে পাই দিলে

বা তেওঁৰ ফেমিলি ডাইৰেক্ট ফেমিলিয়ে ষ্টক কিনিব নোৱাৰে যিসকল এনালিষ্ট আছে তেওঁলোকে পৰামৰ্শ দিব পাৰে ছাজেচন দিব পাৰে কিন্তু তেওঁলোকে নিজে ট্ৰেড কৰিব নোৱাৰে মই ট্ৰেড কৰিব পাৰোঁ মই পৰামৰ্শ দিব নোৱাৰোঁ কিন্তু কাইলৈ যদি বৰা ডাঙৰীয়াৰ ফাইনেন্সিয়েল মেনেজমেণ্ট পি এম এছ চাৰ্ভিচ আছে বা ব্ৰ'কাৰেজ ৰেজিষ্ট্ৰেশ্যন আছে তেওঁ ব্ৰ'কাৰেজ মানে কৰি কাৰোবাৰ লৈ একাউণ্টছ খুলিব পাৰে কিন্তু সেইটো আকৌ নৱনীত বৰা ডাঙৰীয়াই নিজৰ একাউণ্টছত খুলি কৰিব নোৱাৰে যিজন গ্ৰাহক হ'ব তেওঁৰ নামত একাউণ্টছ খুলি দিব ডিমেট একাউণ্ট হ'ব ডিমেট একাউণ্টৰ লগে লগে আমাৰ এন এছ ডি এলত চি এছ ডি এলত একাউণ্ট হ'ব য'ত মানে মিউচুৱেল ফাণ্ডৰ হ'লে বা শ্বেয়াৰৰ হ'লে সেই একাউণ্টছত যাব তাত ডিপজিট হৈ থাকিব শ্বেয়াৰটো তাৰ এটা ব্যৱস্থা আছে ক্লায়েণ্টে নিজে ট্ৰেড কৰিব লাগিব নিজে ট্ৰেড কৰিব লাগিব নিজে ট্ৰেড কৰিব নোৱাৰে নোৱাৰে আৰু তাত কোনো পাৰ্চেণ্টেজৰ কথা নাই আৰু ছেবিৰ কথা মতে ছেবিয়ে কৈছে যে আপুনি বিনিয়োগ কৰক আপুনি নিজৰ ৰিস্ক লৈ বিনিয়োগ কৰক আপুনি ট্ৰেড কৰক যি কৰে ইনভেষ্ট কৰে কৰি থাকক কিন্তু কোনেও ইয়াত এই পাৰ্চেণ্টেজ বেলেগে আপোনাৰ সেই কামটো কৰি দিম কোনো ফাণ্ড হাউছে কৰিব নে ইমান ডাঙৰ ডাঙৰ ফাণ্ড হাউচ আছে আজিকালি এটা ছ'চিয়েল মিডিয়াত কিচ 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 কও দেখি আছোঁ গম পাই নাই একাউণ্ট মেনেজমেণ্ট চাৰ্ভিচেছ এতিয়া মই দেখাইছোঁ কোনোবাই কৈছে মই এন আই এছ এম চাৰ্টিফাইড এয়া ট্ৰেডাৰ আপোনাৰ পৰ্টফলিঅ' মেনেজমেণ্ট ছাৰ্ভিচ কৰিম মই বহুতেই ছ'চিয়েল মিডিয়াত পাই দিওঁ অসমীয়া ল'ৰাই মই যে ক'লোঁ এতিয়া যে আপুনি দীপাংকৰ বৰ্মলৰ ফা কৈ আছে সেনেকৈ কিছুমান ল'ৰাই ডিব্ৰুগড়ৰ শুনি থকা মতে এটা হেভি এমাউণ্টে তেওঁলোকে কালি কৈচন বৰ্তমান চলি আছে পে'মেণ্ট দিব পৰা তিনি মাহৰ পৰা তো এইবিলাক চব মেক্সিমাম পঞ্জীয় স্কিমেই হয় আপোনাৰ যোন নৱদাই কৈছে আপুনিও কৈছে ষ্টক মাৰ্কেটত ইমানটা হেভি এমাউণ্ট কেনেকৈ ট্ৰেড কৰিব কোনোবা যদি কয় বোলে তেওঁ ষ্টক মেনিপুলেট কৰে তেওঁ বোলে স্মল আৰু মিড কেপ ষ্টক মেনিপুলেট কৰে প্ৰাইজ ৰিক কৰে সেনেকুৱা টাইপ বুলি মানুহক কৈ থাকে ত' কথাটো এনেকুৱা ধৰণৰ হয় যে বজাৰখনত মানে আজি আমাৰ ভিউৰছেটলি চাই আছে আৰু তেওঁলোকৰো ল'ৰা ছোৱালী আছে বা যোন য়াং ল'ৰা ছোৱালীয়ে চাই আছে মই এটা পাৰ্চনেলি এটা ৰিকুৱেষ্ট কৰিব খুজিছো যে ট্ৰেডিং সহজ নহয় ট্ৰেড ইনভেষ্টিং আৰু ট্ৰেডিং দুটা বেলেগ বস্তু ইনভেষ্টিং ইজ আপুনি এটা শ্বেয়াৰ কিনিছে ভাল শ্বেয়াৰ কিনিছে আজি অ'ন চি কিনিছে ৰিলায়েঞ্চ কিনিছে এবছৰ দুবছৰ ধৰি ৰাখিছে প্ৰফিট হৈছে বিক্ৰী কৰিছে ডেট ইজ ইনভেষ্টিং ট্ৰেডিং হৈছে যিটো আজিৰ দিনত কমন বুজি পায় যে দিনৰ ভিতৰতে ৰাতিপুৱা অপশ্যন কিনিছে গধূলি বিক্ৰী কৰিছে ৰাতিপুৱা অপশ্যন চেল কৰিছে গধূলি কিনি লৈছে ইণ্ট্ৰাডে' কৰিছে ফিউচাৰজন অপশ্যন কৰিছে সেইটো মষ্ট ডিফিকাল্ট নাইণ্টি ফাইভ পাৰ্চেণ্ট ট্ৰেডাৰ যে পইচা লুজ কৰে মানে নৰ্মেলি ট্ৰেড বুলি ভাবে মানুহে ষ্ট্ৰেটেজি বেছ বুজি নাপায় মানুহে ষ্ট্ৰেটেজি কেনেকে ইউজ কৰিব লাগে সেইবিলাক নিচিনাকে লগাই মই দেখিছো

কিন্তু এতিয়া যদি তাতে অলপ মাইণ্ডটো যদি অকণমান মই বান্ধি ৰাখিব নোৱাৰোঁ বা মই যদি ফেক্ট চেক কিছুমান কৰি নলওঁ বা কিছুমান ৱেবচাইট আছে আমাৰ মিনিষ্ট্ৰি অফ কৰ্পৰেট এফেয়াৰ্ছৰ এনেকুৱা হেৰি ৱেবছাইট আছে সেই ৱেবছাইটত যদি গৈ পেলাই অলপ নেচাওঁ নহ'লে তেওঁলোকে একজাক্ট ফৰ্ম উলিয়াই দিব সৰু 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 সৰুকৈ ধেৰ বহুত টাৰ্মছ এণ্ড কণ্ডিশ্যন সেইবোৰ কোনে পঢ়িব এইটো গতিকে আপোনাৰ একো নাই মোৰ খালি নামটোহে পঢ়িলোঁ কৰিছিলাৰাই আমাৰ দেশত কমনৱেলথ গেম পাতিবলৈ দিল্লী চৰকাৰে নোৱাৰাত চাহাৰ পৰিবাৰক অনুৰোধ কৰাৰ পাছত তেওঁলোকে কমনৱেল্থ গেমখন সুচাৰুৰূপে পাতি দি তেওঁলোকে সহায় কৰি দিছিল চৰকাৰক সেই সুব্ৰত চাহাৰাই অলপ দিনৰ আগতে জামিনত মুকলি হৈ জেলৰ পৰা মৰিল জেলত থাকি থাকি তেওঁৰ মৃত্যু হ'বলগীয়া হ'ল চৰকাৰে এৰাই দিয়া নাই তাৰ পাছত যদি কোনোবাই ভাবিছে সেইটো আৰু গম পোৱা নাই গোটেই কেনেকৈ হ'ল এজন ল'ৰা নলবাৰীৰ ল'ৰা ইয়াত ঘৰ বনাই পেলাই সৰুকৈ অফিচটো আৰম্ভ কৰি দুটামান ইউটিউবত ভালকৈ কথাও ক'ব নোৱাৰে সি ইমান পইচা কেনে পালে ফেক্টটো সেইটো এতিয়া কথাটো হ'ল পইচা কেনেকৈ আহিলে মই শুনা মতে আমাৰ কেইজনমান জুনিয়ৰ ল'ৰাকেইজনে মোক কোৱা মতে ইমান মই কিমান ৰাইট নাজানো কোনোবাই যদি পইচা আনি দিয়ে আফ ফ্ৰণ্ট আপোনাক পোন্ধৰ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট কমিশ্যন দি দিয়ে মানে আপুনি এক কোটি আনিলে বিশ লাখ টকা পায় সেনেকৈ কিছুমান ল'ৰাই গাড়ী কিনিছে মোৰ সৰু সৰু ল'ৰা কৈছে সেনেকৈ পইচা কালেকশ্যন হৈছিলে কৈ আছো গোটেইখিনি পইচা কালেকশ্যন কৰি পেলাই তেওঁ সেই যোনটো ৰুটত লৈ পেলাই পঞ্জী স্কেনটো লৈ পেলাই এতিয়া শুনা মতে এতিয়া শুনা মতে তেওঁৰ যোনখিনি একাউণ্ট হয় চৈধ্যটা নে বাৰটা একাউণ্ট তাৰে সাতটা নে আঠটামান একাউণ্টত একাউণ্ট জিৰ' বেলেঞ্চ নাই আৰু তেওঁ ক'ত আছে মই যিমান খিনি পাৰিম দিছে অলপ আগতো যে কেইবাটাও জিৰ' জিৰ' বহুত খিনি উলিয়ালো বছৰ জেলত থাকে তিনি বছৰ জেল হ'ব বেছি আমাৰ চানমাৰী এজন মালাইছিয়াত পলাই আছে ন সেইজনো বৰ্মন এতিয়া কথাটো কি হৈছে গম পাই নাই এতিয়া যোনখিনি মানুহে যে এই পইচা খিনি থলে তেওঁৰ বেংক একাউণ্ট আইডিয়াটো গল মই অলপতে ক'ল যে ছেপ্তেম্বৰত পইচা ঘূৰাই দিব মোক গোটেই কমপ্লেক্স চিনাৰীটো বুজি পোৱা নাই কেনেকে হব

বা অকণমান ইনকাম থকা মানুহ যেন ইয়াত ফাণ্ডত পৰিছে ডক্টৰ হওক বা এডভকেট হওক কিন্তু এতিয়া কথা হ'ল কি এই যে এই এওঁলোক যে ফাণ্ডত পৰিলে এৱেৰনেছটোতো আছে যদিও নাই কাৰণ টকাৰ লোভ এতিয়া কথা হ'ল পুলিচৰো যিখিনি চালোঁ তেওঁলোক ইমান মানে কেপেবল নহয় টু হেণ্ডেল দিজ টাইপছ অফ কেচেছ পুলিচৰ মানুহে পুলিচৰ মানুহো কৰিছে আৰু কথা হ'ল আগৰ যিখিনি চাৰ্দা বা এনেকুৱাবিলাক আছিলে সেই গোটেই কেছখিনি চি আই ডি হেণ্ডঅভাৰ কৰা হৈছে চৰি চি বি আইক হেণ্ডঅভাৰ কৰা হৈছে চি বি আই লৈ গৈছে কিন্তু এতিয়া আমাৰ আপোনালোকে চাওক এটাও ছাকচেছফুল তেনেকুৱা প্ৰচিকিউচন এতিয়ালৈকে আমি দেখা নাই অসম পুলিচত বিকজ অফ লেক অফ এক্সপাৰ্টিজো হ'ব পাৰে তেওঁৰ মানে কি বুলি কয় চাই

হয় হয় নাই বেচিকেলি চাওক এতিয়া এক নম্বৰ কথাটো হ'ল কি এৱাৰনেচ যিটো মানুহ নিজে নহয় কেতিয়াও নহয় আৰু ইয়াত যিখিনি মানুহ আমি দেখিলোঁ কৈছোঁৱেই আগতে যে ইয়াত মানুহে গ্ৰীডৰ কাৰণে হৈছে ইয়াত এৱাৰনেছৰ কথাটো অহাই নাই তেওঁলোকে গ্ৰীডৰ কাৰণে থৈছে আৰু ম'ষ্টলি মোৰ সন্দেহ হৈছে যে তেওঁলোকে ব্লেক মানি পাৰ্ক কৰিছে তাৰবাবে একো নাই চ' সৰুখিনি কথা মই কোৱা নাই যিখিনি বিছ হেজাৰ পঞ্চাছ হেজাৰ এক লাখ টকা সেইখিনি বেলেগ কথা কিন্তু ইয়াত কৰিব পৰা কাম গভমেণ্টৰ আছে কৰিব পৰা কাম চেভিয়ে আছে চে ভি গুৱাহাটীতো আজিকালি অফিচ কৰিছে তেওঁলোকে এৱাৰনেছ প্ৰগ্ৰেম কিছুমান কৰিব লাগে খুব ফ্ৰিকুৱেণ্টলি কৰিব লাগে যেনেকৈ আৰ বি আইয়ে মাত্ৰ এটা মেছেজতে দায়িত্বটো সামৰে সেই কামটো হ'ব নালাগে আৰ বি আই ইয়াত মিটিং কৰিব লাগে এৱাৰনেছ প্ৰগ্ৰেম কৰিব লাগে আৰু আমাৰ চে বি এ প্ৰত্যেকটো ইয়াত এন এছ চি এ কেতিয়াবা মিটিং এখন এখন কৰে আমাৰ যোৰহাটতটো মই যোৰহাটত পাইছোঁ কেতিয়াবা আপোনাৰ চাৰি পাঁচ বছৰৰ মূৰে মূৰে এখন এখন এৱাৰনেছ প্ৰগ্ৰেম এটা হয় তাতকৈ একো নাই আৰু তাত লিমিটেড মানুহ আহে হাৰ্ডলি আপোনাৰ পোন্ধৰ বিছজন মানুহ আহে যিখিনিকো মানে ব্ৰকাৰে টানি টানি নি পেলাই বহুৱাবলগীয়া হয় চ' তেনেকে নহয় আচলতে বস্তুখিনি এইখিনি ডিচেণ্ট্ৰেলাইজ কৰিব লাগিব মানুহ কিছুমানক দায়িত্ব দিব লাগিব কাৰণ আদাৰৱাইজ এই স্কেমখিনি হৈয়ে থাকিব মানুহৰ গ্ৰীড সদায় থাকিবই এইখিনি শেষ কৰিব পৰা বস্তু নহয় আৰু মানুহে কোনে নাজানে কওকচোন আজি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে এটা ডিমেট একাউণ্ট যে লাগে সেইটো মোৰ বোধেৰে সেই সত্তৰ কোটি টকা ইনভেষ্টমেণ্ট কৰা মানুহজনে ডেফিনেটলি জানে তেওঁ নজনাৰ কোনো কথাই নাই নাই তেনেকুৱা ধৰণৰ যিখিনি কেতিয়াও কিন্তু বহুত দায়িত্ব আছে তেওঁলোকে আৰ বি আই আৰু চেবিৰ কিন্তু গধুৰ দায়িত্ব আছে তেওঁলোকে অকল মই যিমান দূৰ দেখিছো এটা এটা মেছেজতে কাম সামৰে এলাৰ্ট মেছেজ এটা দিব বা হেৰি নৰ্মেলি আমাৰ মানুহে সেইটো ইগনৰেই কৰে তেনেকুৱা ধৰণৰ মেছেজ এটা দি পেলাই সামৰি দিলে এনেকুৱা ধৰণৰ স্কেম কিন্তু চলিয়ে থাকিব কাৰণ ইয়াত আপুনি ধৰক এটা scam হৈ যোৱাৰ পিছত আমি কথা পাতিছো কিন্তু তাৰ আগৰ সময়ছোৱাত নাই আমি আগতেও পাতি আছো মই যোৱা সপ্তাহতো show কৰিছো যোৱা মাহতো show কৰিছো বাজেটৰ দিনাও মই মাজত দুটা মানে disclaimer দিছো বাজেটৰ দিনা share market down হৈ যাওঁতে মই কৈছো যে এবোৰ দেখি বজাৰকে নহব জানি বুজি কোনা ইলেকচনৰ দিনা এতিয়া এতিয়া আৰু এটা ইন্টাৰেষ্টিং এপ এটা আহিছে কিবা জাৰ দেই মোক আজি বয়ে ফোন কৰিছে যে এটো এপটো কেনেকুৱা মই ডেইলি 100 টকাকে জমা কৰিছো জাৰ এপ গোল্ডত ইনভেষ্ট কৰিবলৈ মই লগে লগে দীপাংকৰ বৰমাৰ আৰ্টিকেলটো তেওঁলৈ পঠাই দিছো এইটো পৰহক বাই আৰু এইবিলাক বন্ধ কৰো এশ টকা ডেইলি ইনভেষ্ট কৰি আছে আৰু এইবিলাক যাৰ এপ কিবা গল্ডত ইনভেষ্ট কৰে মইতো শুনিছো আমি পঞ্জী স্কিম বুলি আচলতে এই কাহিনীটো বহুত পুৰণা আপোনাৰ ঊনৈশশ বিশ চনতে ইটালিয়ান এজন ব্যৱসায়ী আছিল তেওঁ ধৰণ ধৰ ব্যৱসায় চাৰ্লছ পঞ্জী বুলি তেওঁ এটা আই আৰ চি ট্ৰেভেল ৰূপনবোৰ তেওঁ ৰিডিম কৰিব আমেৰিকান পোষ্টেজ ষ্টাম্পত তাত লাভ হ'ব বুলি এটা বুদ্ধি উলিয়াই পেলাই গোটেই টকা গোটেই ইউৰোপখনৰ পৰা টকা সংগ্ৰহ কৰি পেলাই আৰু শেষ মুহূৰ্তত পলায়ন কৰিলে আৰু তেতিয়াৰ পৰা এনেধৰণে মানুহক বিভিন্ন প্ৰলোভন দি ভুৱা প্ৰলোভন দি পইচা নিয়া স্কীমবোৰক পঞ্জী স্কীম বুলি কৈ থাকে সেই পেটাৰ্ণত ই প্ৰায় তাৰ ওচৰে পাজৰে পেটাৰ্ণৰ এটা ব্যৱস্থা কিন্তু এই কথাটো সদায় মনত ৰাখিব লাগে আমাৰ সাধাৰণ মানুহবোৰে যিসকলৰ বহুত পইচা আছে তেওঁলোকৰ মাৰা গৈছে তেওঁলোকৰ জীৱনত হয়তো প্ৰভাৱ নপৰিবও পাৰে সাতষষ্ঠি কোটি টকা ইনভেষ্ট কৰিছে তেওঁৰ জীৱনত আৰু কি প্ৰভাৱ পৰিব তেওঁৰ তেনেকুৱা আৰু বহুত সাতষষ্ঠি কোটি টকাত থাকিব পাৰে কিন্তু যি দৰমহাৰ পইচাকেইটা সাধাৰণভাৱে আয় কৰা প্ৰশ্নকেইটা ধাৰ ধুৰ কৰি যদি পইচাকেইটা বিনিয়োগ কৰিছে তেওঁৰটো বিপদ হৈছে গতিকে তেওঁলোকৰ কাৰণে এটাই অনুৰোধ যে আমাৰ দেশৰ আইন অনুসৰি যিটো ব্যৱস্থা আছে সেই ব্যৱস্থা অনুসৰি আপুনি কামটো কৰক আৰু ইয়াত কোনো কাৰণতে নাভাবিব যে বাঁহেতো পাঁচ শতাংশ চাৰি দুই শতাংশ তিনি শতাংশ পাহৰি যাওক বছৰত খুব বেছি বাৰ শতাংশ পালে অসম চৰকাৰ ভাৰত চৰকাৰ কৰ্মচাৰী এন পি এছত পইচা থয় আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াকে ধৰি কেইবাটাও ডাঙৰ ডাঙৰ প্ৰতিষ্ঠানে সেইবোৰ বজাৰত খটুৱাই তেওঁলোকে ন শতাংশ ৰিটাৰ্ণতকৈ বহাব পৰা নাই নিজৰ এই মানুহখিনিক ইমান বাৰ কৈ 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 কোৱাৰ পিছতো যে মানুহখিনিয়ে বুজি নাপায় ঠিক আছে কোনোবাই ব্লেক মানি হোৱাইট কৰি পেলাই বাৰু ধৰি লওক তেওঁলোকে ইনভেষ্ট কৰিছে কিন্তু তাত কিছুমানে পাঁচ লাখ তিনি লাখ দহ লাখ এইবোৰ চেকেদি দিয়ে কটক বেংক এক্সিছ বেংক এছ বি আই এইবোৰ চেকৰ ট্ৰেন্সফাৰ কৰা আপোনাৰ অনলাইন ট্ৰেন্সফাৰ কৰা কিছুমান আছে এইখিনি মানুহটো অভিয়াছলি জেনুৱেন হ'ব পৰা একদম

গতিকে এইটো কাৰো চকুত নপৰিলো ফেমিলি চকুত নপৰিলো বাইদেউ কোনোবা চচাইটিৰ কাৰোবাৰ হলেও আপোনাৰ মোৰ চকুত পৰিলে

কথাটো সেইটোৱে যে ডিব্ৰুগড়ত কোনোবাই বোলে পইচা নাপালে কান্দা কটা কৰিলে আমি নিউজটো কৰিম চৌ কৰিম আকৌ আমি আমি আলোচনা কৰিম এটা চৌ বিৰ চৌ বিৰ পিছত ঘূৰি আহিম চৰ্চা এবাৰ থাকো প্ৰেৰীৰ পিছত স্বাগতম জনাইছোঁ আৰু বিষয়টো আলোচনা কৰিছোঁ টকা পইচা আপোনালোকে পানীত নেপেলাব শ্বেয়াৰ বজাৰত আপোনালোকে এনেদৰে পইচা খটুৱাবলৈ গৈ যিকোনো মানুহক পইচা দিব নোৱাৰে এইবোৰ আইনত নাই আৰু আপোনালোকে সুৰক্ষাও নেপাব আৰু পইচা কোনোবাই কেইদিন এদিন যদি উভতাইও পাইছে দুদিন ছমাহৰ কাৰণে পইচা উভতাই পাইছে পিছত এই জালত পৰিব গতিকে এই লোভলৈ নোযোৱাই ভাল মই সামৰিব সময়ছে গতিকে সৌৰভট্টাচাৰ্য ডাঙৰীয়া সামৰিত আপোনাৰ ৰিমাৰ্কছ হয় মই মোৰ ফালৰ পৰা এটা কথাই ক'ব বিচাৰোঁ যে আমি এই গোটেই যিটো আমাৰ স্কেম চলি আহিছে আগতেও দেখিছোঁ এতিয়াও দেখিছোঁ আৰু ট্ৰেডিঙৰ বিশেষকৈ ট্ৰেডিং বুলি শব্দটো তাত ইউজ কৰে য'ত ট্ৰেডিং বোলাৰ কোনো চিন মোকামেই নাথাকে ট্ৰেডিঙৰ এইটো জাষ্ট কালেকশ্যন হৈ আছে প্ৰত্যেকটো স্কীমতে এতিয়া যিহেতু দুহেজাৰ বিছ চনৰ পৰা আমি দেখিছোঁ যে অকণমান ট্ৰেডিঙৰ ফালে মানুহৰ ঢালটো বেছিকৈ খাইছে সেইটো কাৰণে ট্ৰেডিঙৰ নামটো লৈ পেলাই আজিকালি স্কীমবিলাক আৰম্ভ হৈছে গতিকে এনেকুৱা ধৰণৰ স্কীমত কোনো কাৰণতে ভুল যাব নালাগে যদি আপুনি ইনভেষ্টমেণ্ট কৰিব বিচাৰিছে ট্ৰেডিং কৰিব বিচাৰিছে ছিম্পুল কথা আপোনাৰ এটা ডিমেট একাউণ্ট থাকিব লাগিব এটা ব্ৰ'কাৰৰ যোগেদি আপুনি ডিমেট একাউণ্টটো খুলিব লাগিব আপুনি কোনো টকা পইচা কোনো কাৰো পাৰ্চনেল মানুহক নিদিব আপুনি ডাইৰেক্টলি নিজৰ একাউণ্টত যিটো ট্ৰেডিং একাউণ্ট থাকে সেই ট্ৰেডিং একাউণ্টত পইচা দিয়ক আৰু তেনে কৰিলে আপোনাৰ টকাটো সুৰক্ষা থাকে সুৰক্ষিত হৈ থাকিব সিমানেই হয় নৱনিত বৰা মই এইটো কথা মই ক'ব খুজিছে আজি য়াং জেনেৰেশ্যনখিনিয়ে ভাবি আছে যে ট্ৰেডিং কৰি পেলাই এটা নিজৰ লাইফত ইনকাম কৰিম মই সেইটোৱেই কৰিম বুলি পেলাই এজ এ প্ৰফেশ্যন সেইটো এটা বহুত ডাঙৰ এটা মিৰাজ এটা ক্ৰিয়েট হৈ গৈছে ছ'চাইটিত সেইটো এটা ফেক মিৰাজ হয় য়াং জেনেৰেশ্যনখিনিক মই এপিল কৰিছোঁ ট্ৰেডিং শিকক কিন্তু তেওঁলোকে নিজৰ কোৱালিফিকেশ্যনচৰ বেচিছত নিজৰ এটা বিজনেছ বা নিজৰ এটা ভাল চাকৰিৰ ফাৰ্ষ্টত এষ্টাব্লিছ হওক ছাইড বাই চাইড ট্ৰেডিং শিকি থাকক কিন্তু ইউ নিড আ ষ্টেডি ইনকাম চ'ৰ্চ ট্ৰেডিং এটা কেৰিয়াৰ হ'বলৈ নোৱাৰে নাইণ্টি এইট পাৰ্চেণ্টৰ কাৰণে টু পাৰ্চেণ্ট ব্ৰলিয়েন কোনোবা থাকিব যোনে পাৰে আদাৰৱাইজ ট্ৰেডিং বুলি পেলাই সময় নষ্ট কৰি মই জানো মোৰ তাতো সুধেহে মানুহে য়াং ল'ৰা ছোৱালীবিলাক আহিছে যে লাষ্ট এবছৰত পইচা কমাইছে ভাবিছে মই এইটোৱেই কৰিম মই ৰিপিটেডলি কওঁ যে নহয় এটা চাকৰি কৰা এটা বিজনেছ কৰা এটা কোৱালিফিকেশ্যন লোৱা ছাইড বাই চাইড শিকি থকা ট্ৰেডিং তাৰপিছতহে ট্ৰেডিঙত আহিবা প্ৰথমতে নিজৰ লাইফটো এষ্টাব্লিছ কৰি টান কথা নহয় কাৰণে মই কি হৈছে আমাৰ মানুহে এফৰ্ট বহুত দিয়ে দিনৰাত কষ্ট কৰি থাকে আমাৰ বহি পেলাই আৰম্ভ হৈছে মাহে সাত হাজাৰ পোন্ধৰ হাজাৰ এইটো বাৰু সাৱধান দৰ্শকসকলক কৈ দিওঁ নগাঁৱত আৰু বৰপেটাত আছে চাৰি মাহ পাঁচ মাহ ছমাহ প্ৰেক্টিছ কৰি পেলাই শিকি মিলি ভালদৰে প্ৰেক্টিছ কৰি পেলাই ভাৱ পাৰিছে কিন্তু মই এগেইন কওঁ য়ং জেনেৰেছৰ যোনটো নৱনীত দাই ক'লে যে ট্ৰেডিঙৰ প্ৰতি বেছি আকৰ্ষিত নহ'ব আৰু দুই নম্বৰ কথা এটা কথা কৈ আছো বাৰু ট্ৰেডিং বাৰু ইফালে বালি আজি ট্ৰেডিঙৰ বিষয়ে বেছি পতা কথা নহয় এই যে স্কেম হৈ আছে কোনে ৰখাব চেষ্টা কৰিব কোনে আজি পন লৈ ক'ব যে মই এইখিনি হ'বলৈ নিদিওঁ ডেট ইজ মোৰ ইম্পৰ্টেণ্ট কাৰণ এইখিনি হৈয়ে থাকিব আমি কথা পাতিয়ে থাকিম আমি কেইটামান পাতি থাকিম বাকী আৰু ৰাইজৰ কোনে কোনে ক'ব যে কোনোবা এজন জনা মানুহ এজন আপোনালোকৰ জনা মানুহজনে এইবিলাক ওচৰ সোৱাদ সবল দিব নেকি আপোনাৰ নগাঁৱত যেতিয়া হৈ আছে বা আমাৰ লখিমপুৰত হৈ আছে ঢকুৱাখানাত হৈ আছে নেকি ফৰেন এক্সেঞ্জ ট্ৰেডিঙত ফেমা ভাইলেচন হয় পুলিচে কেইজন ৰেষ্ট কৰিব এতিয়া আমাৰ অসম গভৰ্ণমেণ্টে কি ষ্টেপ লৈছে আৰ বি আই গাইডলাইন দিছে তথাপিও ফৰেন এক্সেঞ্জত ট্ৰেডিং কৰি আছে পাৰ্মিশ্যন কোনে দিছে কিয় কৰি আছে আপোনালোকে ওচৰৰ লোকেল পুলিচ ষ্টেচন হয় লোকৰ ওচৰ পাঁজৰে সকলো ৰাইজে জানে যে ফেমা ভাইলেচনত তথাপিও কিয় কৰি আছে আপোনালোকে ডিব্ৰুগড় তাকে ভাবি আছো যে আমাৰ মানুহখিনিয়ে এই যোমাযোৰ জনা শুনা মানুহখিনিয়ে তেওঁলোকে এটলিষ্ট নিজক কণ্ট্ৰল কৰি ওচৰৰ পাজৰে এটা কমিউনিটি যোনটো কনচাৰ্ণ হয় তেওঁলোকে এটলিষ্ট মাত মাতক কাৰণ চব জেগাত পুলিচো পচিবল নহয় সেইটোত আৰু মই কওঁ আৰু মই কওঁ আমাৰ অসম পুলিচক বা আমাৰ গভৰ্ণমেণ্টৰ এটা পলিচি চেঞ্জ লাগে চিৰিয়াছলি পলিচি চেঞ্জ লাগে এই বিষয়ক চিৰিয়াছনেছ লওক কাৰণ অসমৰ এতিয়া যিটো পৰাগডা মই কৈছোঁ মোৰ এটা এজামচন টাইপ হয় বিছ হাজাৰ কোটি টকাৰ স্কেম চলি আছে একাউণ্ট হেণ্ডলিং সৰু সৰু জেগাত পঞ্চাছ কোটি এশ কোটি পঞ্চাছ কোটি এশ কোটি নাম বাৰ বোলে মই ফাণ্ড মেনেজ কৰিম একো ৰেজিষ্ট্ৰেশ্যন নাই একো নাই পি এম এছ নাই অপশ্যন ট্ৰেডিং কৰিব ক'ৰবাত শ্বেয়াৰ কিনিব জি টি কৰি ফুৰিব দুদিনমান বজাৰত সোমাই পেলাই ভাবিলে বজাৰ আজি মই বাইছ বছৰ পঁচিছ বছৰৰ পৰা বজাৰত আছোঁ আমি ইমান দিনৰ পৰা একো এনেকুৱা ধৰণৰ কাম কৰা নাই আজি দীপাংগৰ যোনটো বা যেনেকৈ মানুহখিনি কাম আছে সেনেকৈ আমিও ক'ব পাৰিলোতে মানুহখিনি আমি কিয় নকওঁ কাৰণ পচিবল নহয় কোনোবা আজি দহ বাৰ হাজাৰ কোটি টকা মোৰ লগৰ বন্ধুৱে মেনেজ কৰি আছে এজ এ প্ৰপাৰ ফাণ্ড মুম্বাইত কোনোবাই আপোনাৰ ছিংগাপুৰত মেনেজ কৰি আছে আমাৰ স্বামীৰ পোতে কৰি আছে কিন্তু এই মানুহখিনি অটকাৰী কথা নহয় এতিয়া মই কওঁ যে ওচৰ পাজৰৰ মানুহখিনিক প্লিজ অৱগত কৰাওক পুলিচ প্ৰশাসন গভৰ্ণমেণ্টে ছিৰিয়াছলি মই বিচাৰোঁ যে এইটো ষ্টেপ এতিয়া লওক কাৰণ আজিলৈকে কণ্টিনিউছ চলি আছে চাইবাৰ ক্ৰাইম হৈ আছে অকল ফাইনেন্সিয়েলত চাওক এতিয়া ফাইনেন্সিয়েল এই বস্তুৰ ক্ষেত্ৰত ইমান ডাঙৰ হৈ আছে

ডাঙৰীয়াই এইটো প্ৰিভেনশ্যনটোক বহুত দৰকাৰী কাৰণ প্ৰিভেনশ্যন নহ'লে আজি আমি বহুতে গম পাই আছো সমাজৰ বহুতে গম পাই আছো যে আজিতো এইটো কালি হোৱা নাই এইটো বহুত দিনৰ পৰা চলি আছে তে ইমানখিনি কৰিবলৈ কেনে পালে গতিকে সমাজৰ যিখিনি দায়িত্বশীল ব্যক্তি যিখিনি এইটো লাইনত কাম কৰি আছে তেওঁলোকৰ যি ল এনফৰ্চমিং এজেঞ্চি আছে তেওঁলোকে তেওঁলোকৰ হেল্প ল'ব পাৰে আৰু অসম পুলিচে বিশেষকৈ অসম পুলিচে কিছুমান আমাৰ ভাৰতৰ অন্যান্য পুলিচ সংস্থা আছে সেই পুলিচ সংস্থাৰ লগত ইন কলেবৰেশ্যন মুম্বাই পুলিচ হওক বা চি বি আই হওক এই কলেবৰেশ্যনত এইখিনি কেনেকৈ ৰোধ কৰিব পাৰি প্ৰথমতে প্ৰিভেনশ্যন কৰিব লাগিব তাৰপিছত আমাৰ আইনী কথা কিছুমান আহিব গতিকে প্ৰিভেণ্ট কেনেকৈ হ'ব আমাৰ মানুহখিনি কেনেকৈ নিজৰ টক কষ্ট উপাৰ্জিত যিখিনি ধন সেই ধনখিনি হেৰুৱাৰ কোনোবাই যদি আজি ক'ৰবাত গম পালে যে অমুকে এনেকুৱা এটা ধৰণৰ কৰি আছে অলপ হেৰি কৰক বিচাৰ খোচাৰ কৰক বিচাৰ খোচাৰ কৰিলেই এইটো এটা ডিটাৰেণ্ট আহিয়ে যাব গতিকে সেই তেনেকৈ ধৰণৰ জনা মানুহ আউটচ'ৰ্চ কৰিব পাৰে তেওঁলোকক কনচাল্ট কৰিব পাৰে সেইটো কনচাল্ট কৰিবৰ কাৰণে গভৰ্ণমেণ্টে যাতে পলিচিও চেঞ্জ হ'ব লাগিব এনে কনচালটেঞ্চি কিছুমানক আমি হায়াৰ কৰিব লাগিব হায়াৰ কৰি যাতে আমাৰ সমাজত এনেকুৱাবিলাক যিবোৰ মাছৰুম গত মানে গঢ়ি উঠে এক ৰাতিৰ ভিতৰত আৰু তেওঁলোকে বিনা দিঘাই কৰি ফুৰে কেনেকৈ কৰি ফুৰিব পাৰিছে বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যন থকাৰ পিছতো চে বি আৰ বি আই ইনকাম টেক্স পুলিচ চি বি আই সকলো থকাৰ পিছতো তেওঁলোকে এনেকুৱা এটা ডাঙৰ নেটৱৰ্ক গঢ়ি এনেকুৱা এটা ডাঙৰ মানে স্কেম কৰিব পাৰিছে গতিকে মোৰ কথা হ'ল কি নজনা মানুহখিনিক আপোনালোকে শিকাওক আৰু দুই নম্বৰ কথা হ'ল ল এনফৰ্চমেণ্টক অলপ সহায় কৰি সেইখিনি ইনফৰ্মেশ্যন দিয়ক আৰু ল এনফৰ্ছমেণ্টে সেইখিনি জানি শুনি কেনেকে ৰেচপণ্ড কৰিব লাগে এই জনা শুনা মানুহখিনিৰ পৰা অলপ শিকি শিকি ল'ব লাগে একো প্ৰটেকশ্যন নাপাব নেকি মানুহখিনি চেবিৰ ওচৰত অভিয়াচলিটো এতিয়াটো ষ্টেট ইছ্যু নহয়তো নেশ্যনেল ইছ্যু হ'ব আৰু নেশ্যনেল ইছ্যু আজি মোৰ লাগিছে একদিনৰ বৰ ডাঙৰ নেচনেল ইছ্যু হ'বলৈ গৈ আছে

ঘনশ্যাম যাদৱশ্যাম নহয় তেওঁ ব্ৰকিং এটা এঞ্জেল ব্ৰকিঙৰ কাৰণ তেওঁলোকে গম নাপায় কথাখিনি কাৰণ তেওঁলোকে মুম্বাইৰ পৰা এটা এটা ফ্ৰেণ্ডচাইজ দিছে সিমানখিনিয়ে খবৰ কিন্তু কথাটো কি হয় এই পইচাখিনি গোটেই যেতিয়া ইনভেষ্টিগেট কৰা হ'ব অসম পুলিচেতো ডিটেইল ইনফৰমেচন পাব মে বি কালি পৰি অকল অসম পুলিচৰ এতিয়া বিভিন্ন ধৰণৰ দায়িত্ব থাকিব কিন্তু এই ক্ষেত্ৰত যোনে অলৰেডি এক্সপাৰ্ট হয় চিকিউৰিটি একচন বৰ্ড অফ ইণ্ডিয়া বা বাইদেউ যোনটো কৈছিলে চি বি আই এনেকুৱা ধৰণৰ তদন্তহে কিন্তু দৰকাৰী আৰু ইয়াক ষ্টপ হ'ব লাগে বন্ধ হ'ব দুটাই উপায় আছে অসম চৰকাৰৰ আৰক্ষী গৃহ বিভাগৰ দায়িত্বত মুখ্যমন্ত্ৰী আছে গতিকে অসম আৰক্ষীৰ বিশেষ ব্যৱস্থা এটা কওক কৰক আমাৰ বৰুৱা ডাঙৰীয়াকে কৰাৰ দৰে আৰু আপোনালোক সকলো সজাগ হওক আৰু এনেধৰণৰ কোনো ঠাইত আপোনালোকে পইচা ঘটোৱাবলৈ নাযাব এই কথাটোত আপোনালোকে বিশেষ আইনী সুৰক্ষা নাপাবও পাৰে পইচা ঘূৰাই পোৱা নাই চাহাৰা পইচাও পাবলৈ বাকী আছে জীৱন চুৰক্ষা ৰ'জভেলি পইচাটো নাপালেই ইউনিপে'ৰ পইচা নাপালে আৰু এওঁলোকক ধৰি জেলত দি পইচা ঘূৰাই পাম বুলি কেতিয়াও নাভাবিব ইউনিপে'ৰ পইচা মাৰি পলাই গ'ল কাৰণ আমাৰ আইনখন অলপ ঢিলা ধৰিলেও তিনিবছৰ জেল তিনিবছৰ জেলত থাকে ক'ৰবাত গোপনে টকা গোটোৱা থৈ দিয়া থাকে ওলাই আহে আৰু তেওঁ সেই টকাৰে জীৱনটো পাৰ কৰি দিয়ে গতিকে আমাৰ আইনখনো অলপ ঢিলা আছে গতিকে এইটো এটা সমস্যা আছে আৰু সৰ্বশেষত কথাটো হ'ল যে যিকেইজন মানুহে এই বিষয়টো জানিছে তেওঁলোকে যদি ওচৰে পাঁজৰে কিবা ঘটনা দেখি আছে এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি দিয়া শ্বেয়াৰ বজাৰত ইনভেষ্ট কৰাৰ লগে লগে আৰক্ষীক জনাবলৈ পৰামৰ্শ দিয়ক আৰক্ষীক জনাওক জৰকাৰলৈ চেবিলৈ চিঠি লিখক চৈমেইল লিখক ইমেইল কৰিবলৈ আজিকালি বৰ সুবিধা হ'ল য'ৰ পৰা ত'ৰ পৰা মোবাইলটোৰ পৰা ইমেইল কৰিব পাৰে বেংকৰ নামত কৰিলে আৰ বি আইলৈ শ্বেয়াৰ বজাৰৰ নামত কৰিলে চেবিলৈ এই দুটা প্ৰতিষ্ঠানলৈ আপোনালোকে লিখিবলৈ নাপাহৰিব যিকোনো কথা আৰু যিকোনো ধৰণৰ মানুহজনে যিটো কৰিব তেওঁ ৰেজিষ্টাৰ্ড নাম্বাৰ থাকিব আৰু সকলো ৱেবছাইটত আছে গোটেই ৱেবছাইটত যাব ছাৰ্চ কৰি চাব যদি নামটো নাই তেওঁ দুই নম্বৰী নামটো আছে তেওঁ এক নম্বৰী সেইটো কথা কৰিবলৈ নাপাহৰিব আপুনি সুধিব যিকোনো এজন মানুহক যে আপোনালোকৰ ছেভি অনুমোদন পত্ৰখন দেখক আপোনাৰ নামটো আছে নাই তাৰপিছত আপুনি সেইটো নাম আৰু নম্বৰটো লৈ ছাৰ্চ কৰি চাব তেওঁ অন্য গোটেই তালিকাখন পাই যাব পৃথিৱীৰ সকলো ডাটা আজিকালি অনলাইন এভেইলেবল গতিকে সেই কামটো কৰিব আৰু পুনৰ এবাৰ এনেকুৱা বিষয়ক লৈ জালত নপৰিব মই অনুৰোধ জনাইছোঁ আৰু এই অনুষ্ঠানত অংশ লোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ মজুমদাৰ ডাঙৰীয়া যি আন্তঃ আমাৰ দেশৰ সকলো নেশ্যনেল ফাইনেঞ্চিয়েল আমাৰ যি শ্বেয়াৰ বজাৰলৈ যিকেইটা চেনেল আছে গোটেইকেইটাতে তেখেতে অসমৰ পৰা একমাত্ৰ তেখেতেই তাত দিনটোত লাইভ সম্প্ৰচাৰত থাকে নমনিত বৰা ডাঙৰীয়াই বহুদিন কৰিছে বৰুৱা ডাঙৰীয়া দীৰ্ঘদিন ধৰি শ্বেয়াৰ মানে এই ফাইনেন্সিয়েল ফ্ৰত চি আই ডি থকাৰ সূত্ৰে কি গোচৰ দেখিছে আমাৰ ভট্টাচাৰ্য ডাঙৰীয়াও আছে আৰু মই নিজেও এজন ট্ৰেডাৰ কিন্তু মই যদিও ট্ৰেডাৰ বুলি নকওঁ কাৰণ সময় নাপাওঁ আচলতে ইনভেষ্টৰ কিন্তু মই বহুত দিনৰ যে মই একেবাৰে সৰুৰ পৰা বজাৰখনত আছো তাৰ পাছতো সাহস নকৰোঁ বন্ধ কৰি থৈ দিছো বহুত দিনৰ পৰা কামেই কৰা নাই কাৰণ এইখন বৰ বিপদজনক এনেকৈ সহজতে কোনো পইচা কৰিব নোৱাৰে সম্ভৱ নহয় কোনো কাৰণতে বাৰ শতাংশ ওঠৰ শতাংশ বজাৰত খুব সৌভাগ্য থকা লাখ থকা মানুহৰ হয় আৰু তাতকৈ কেতিয়াবা বজাৰখনত এজন বা দুজন মানুহে তাৰ ওপৰলৈ যায় তাৰ বাহিৰে বাকী সকলো ডুবে আৰু ফিউচাৰ এণ্ড অপশ্যনছ মানে ডেৰাভেটিভছত নব্বৈ শতাংশ ডুবে চেবিয়ে নিজেই কৈ থৈছে সাৱধান হ'ব নিজৰ কষ্ট থকা আপোনালোকৰ গ'লে একো কথা নহয় আপোনালোকৰে গ'ল কিন্তু আমাৰ ৰাজ্যখনৰ অৰ্থনীতি আমাৰ বাজেটৰ বিশ শতাংশ ধন যদি এই বছৰটোত গুচি গৈছে তেনেহ'লে ৰাজ্যখন বিশ শতাংশ পিছ পৰি যাব কিন্তু মনত ৰাখিব এই কথাটো গতিকে সকলোকে দায়িত্ব পালন কৰিবলৈ অনুৰোধ জনায় অনুষ্ঠান সন্মান ধন্যবাদ জনাইছোঁ